নমস্কাৰ, মই ৰোহিত চৌধুৰী স্বাগতম জনাইছো আন এক নতুন ভিডিঅ'লৈ। আজি আমাৰ NCERT চিৰিজৰ আজি তৃতীয়টো ভিডিঅ'। আৰু এই তৃতীয়টো ভিডিঅ'ত আমি ডিছকাছ কৰিম আমাৰ কণ্টেম্পৰেৰী ৱৰ্ল্ড পলিটিক্স চেপ্টাৰটোৰ থাৰ্ড চেপ্টাৰ, যিটোৰ নাম হৈছে আমাৰ কণ্টেম্পৰেৰী চাউথ এছিয়া। এই চেপ্টাৰটোত আমি আগৰ দুটা ক্লাছত আমি কল্ড ৱাৰৰ ৰিলেটেড বস্তুখিনি চালো। তাৰপিছত আমি তাৰ ছেকেণ্ড চেপ্টাৰটোৰ পিছত চালো যে কেনেকৈ আমাৰ US ডমিনেন্স শেষ কৰিবৰ কাৰণে মাল্টিপলাৰ ৱৰ্ল্ডলৈকে এতিয়া আমাৰ বিশ্বটো গুচি গৈছে। এতিয়া বিশ্বটোৰ ফালে যদি আমি চাওঁ, আমি মাল্টিপলাৰিটি দেখা পাম। There is no unipolar world but whereas we can see a multipolar world where several centers of powers are emerging. Now today we are going to discuss the third chapter, that is contemporary South Asia. Now this chapter is also important from exam, not only as an exam point of view but as a political science itself, because this South Asia, this region is given less importance in our present scenario. কিয় কিয় যদি কওঁ, কাৰণ এই সাউথ এছিয়ান কান্ট্ৰি বিলাকে বহুত ষ্ট্ৰাগল কৰি আমাৰ কলনিয়ালিজম শেষ কৰিছিল। য'ত আমাৰ এই সাউথ এছিয়ান কান্ট্ৰি বিলাকত ক'লে ইণ্ডিয়াটো বৰ্তমান আমাৰ অন্তৰ্ভুক্ত হয়। আৰু আজি এই চেপ্টাৰটোত আমি চাম বেলেগ কান্ট্ৰি বিলাকৰ লগত ইণ্ডিয়াৰ ৰিলেশ্যন, তথা এই বেলেগ কান্ট্ৰিবোৰে যিবিলাক আমাৰ সাউথ এছিয়ান কান্ট্ৰি বিলাক আছে, কান্ট্ৰি বিলাকে কেনেকৈ ডেমক্ৰেচি এষ্টাব্লিছ কৰিছে, ডেমক্ৰেচি এষ্টাব্লিছ কৰিব পাৰিছে নে নাই, তেওঁলোকে কি কি সমস্যাৰ সন্মুখীন হৈছিল, প্লাছ বৰ্তমান তেওঁলোকৰ স্থিতিটো কি। সেই চেপ্টাৰটো গোটেই চেপ্টাৰখিনি সেইখিনিয়ে। ইয়াতে বহুতখিনি দেশৰ আছে, পাকিস্তান, বাংলাদেশ, ভূটান, নেপাল, এইবিলাক চব ধৰণৰ বস্তু আছে, যিটো আমি চেপ্টাৰটো আগবাঢ়িম। চ' লেটছ ষ্টাৰ্ট। চ' আমি তলত যাওঁ। এটা প্ৰশ্নটো সুধিছে যে হোৱাট ইজ সাউথ এছিয়া। সাউথ এছিয়া বুলি যদি কথাটো কওঁ ন, তেতিয়া আমাৰ এইকেইটা কাণ্ট্ৰি আমাৰ মাজত আহে। ইয়াতে যদি কাণ্ট্ৰি কেইটাৰ আমি আলোচনা কৰিম, কি কৰিম, বাংলাদেশ, মালদ্বীপছ, বাংলাদেশ, ভূটান, ইণ্ডিয়া, শ্ৰীলংকা আৰু শ্ৰীলংকা, এইকেইটা কাণ্ট্ৰি, বাংলাদেশ, ভূটান, ইণ্ডিয়া, মালদ্বীপছ, নেপাল, পাকিস্তান এণ্ড শ্ৰীলংকা। এইখিনিৰ বস্তুখিনি এই কাণ্ট্ৰি বিলাকৰ বিষয়ে এটা দিয়া আছে যে এই কাণ্ট্ৰি বিলাকে ডেমক্ৰেচি এষ্টাব্লিছ কৰিবৰ কাৰণে কি কি পদক্ষেপ লৈছিল, বাছ এইবোৰৰ মাজত বা তেওঁলোকে কি কি সমস্যা হৈছিল তেওঁলোকৰ ডেমক্ৰেচি এষ্টাব্লিছ কৰিবলৈ গৈ, সেইখিনি বস্তু আমি চাম। এইখিনিৰ প্ৰতি যদি আমি চাওঁ, এই যিকেইটা কাণ্ট্ৰি দিয়া আছে, কাণ্ট্ৰি কেইটা যদি ক'ব যাওঁ, বহুত ডাইভাৰ্চিটি তেওঁলোকৰ মাজত আছে, লিংগুইষ্টিক, ছ'চিয়েল, কালচাৰেল ডাইভাৰ্চিটি আমি দেখা পাওঁ। প্লাছ এই ৰিজন বিলাক একোটা নাও দে আৰ এমাৰ্জিং এজ এ পাৱাৰফুল ষ্টেটছ। এতিয়া যদি আমি তেওঁলোকৰ এইখিনি প্ৰথমখিনিত ইমান এটা একো কথা লিখা নাই, ইয়াতে যদি আমি চাওঁ যে ডেমক্ৰেচি এষ্টাব্লিছিঙৰ ক্ষেত্ৰত, মই যদি চাওঁ, যেনেকৈ এটা এক্সাম্পল এটা দিছে পাকিস্তান এণ্ড বাংলাদেশ। চ' পাকিস্তান আৰু বাংলাদেশে দুয়োটা দেশে কিন্তু নিজৰ মাজত আৰ্মি ৰুল তেওঁলোকে ফেচ কৰিছিল। দে বহুত ফেচড আৰ্মি ৰুল। পাকিস্তানৰতো গোটেই ডেকেড, যিমান স্বাধীনতাৰ ফালৰ পৰা পাকিস্তান যেতিয়া স্বাধীনতা হ'ল, তেতিয়াৰ পৰাই আৰ্মি ৰুল দেখা পালে। ঠিক তেনেকে বাংলাদেশেও যিটো মিলিটাৰী কু দেখা পালে। আৰু বৰ্তমানো যদি নিউজটো যদি চাইছা, বৰ্তমানো বাংলাদেশৰ মিলিটাৰী কুৱে আছে। যেনেকা তাৰপিছত যদি মই কওঁ, নেপাল আছিল এটা কনষ্টিটিউচনেল মনাৰ্কি। নেপাল আমাৰ এটা কনষ্টিটিউচনেল মনাৰ্কি আছিল। এণ্ড তাৰপিছত 2008 কিয় মনাৰ্কি কি হৈছিল, এবলিষ্ট হৈছিল, আৰু নেপাল এটা ডেমক্ৰেটিক ৰিপাব্লিক হৈ গ'ল। চ' আমি ইয়াৰ পৰা এটা কথা গম পাওঁ, সকলো দেশে বা সকলো দেশৰ মানুহে ডেমক্ৰেচি এষ্টাব্লিছিঙৰ ক্ষেত্ৰত কিন্তু মানুহৰো ভূমিকা দিছে। ডেমক্ৰেচি চবেই বিচাৰে। ইয়াতে এটা মেপ দিয়া আছে, চ' ডেমক্ৰেচি ইজ প্ৰেফাৰ্ড অভাৰ ডিক্টেটৰশ্বিপ এভৰিৱেৰ এক্সেপ্ট পাকিস্তান। চ' এতিয়া পাকিস্তানততো আৰু এতিয়া ডেমক্ৰেচি মানে বিচৰা নাই তাতে, কাৰণ তাতে তাৰমানে ৰুলটো অলপ বেলেগ ধৰণেই তাতে। সেইটো এতিয়া পিছত আলোচনাৰ মাজলৈ গ'লে গম পাবা। মুঠতে ক'ব গ'লে, more or less every country in the world, they opt for democracy. Why? Because democratic form of government is emerged as the best form of government. তাতে পাব্লিকৰ আণ্ডাৰত, যেহেতু পাব্লিকৰ আণ্ডাৰত চৰকাৰ, তাতে ক'ব গ'লে পাব্লিকৰ আণ্ডাৰত ডেমক্ৰেচি কনচেপ্টটো ধুনীয়া। জনতাই এজন জননেতা
বাছনি কৰিব, বাছনি কৰি উঠি সেই জননেতাজনে ৰাইজক শাসন কৰিব। যদি সেই জননেতাজনৰ আচৰণ বা তেওঁলোকৰ শাসন ভাল পোৱা নাই, জনতাই গুচাব পাৰিব। সাধাৰণ ডেমক্ৰেচিত এইটো চলে। ডেমক্ৰেচিৰ যিটো এক্সপিৰিয়েঞ্চক লৈ সকলোৰে মতভেদবিলাক ভিন্ন ভিন্ন। There are differences in their views, but many people opted for democracy. They like democracy, and people want their country to follow the democratic ideology. So এইখিনি এটা টেবুল দি আছে, চাব পাৰা এইখিনি। এতিয়া আহো মূল আলোচনাৰ বিষয়লৈ, যে এতিয়া আমি চাম বেলেগ বেলেগ কাণ্ট্ৰি বিলাক কি ধৰণে ডেমক্ৰেচি এষ্টাব্লিছ কৰিছে বা তেওঁলোকে কৰিব পাৰিছে নে নাই, সেইখিনি বস্তু আমি চাম। এতিয়া ইয়াতে ইণ্ডিয়াৰ কথাখিনি দিয়া নাই এই চেপ্টাৰটোত, বিকজ ইণ্ডিয়াৰ কথাখিনি পঢ়িবৰ কাৰণে তোমালোকৰ এটা কিতাপ আছে, সেইটো ইণ্ডিয়ান পলিটিক্স অফ ইণ্ডিয়া চিন্স ইণ্ডিপেণ্ডেন্স, তাতে আমি পঢ়ি যাম। যেতিয়া সেইটো ভিডিঅ' আহিব তেতিয়া এইটো পলিটিক্সৰ পৰা ইণ্ডিয়াৰ গোটেইখিনি আহিব। এতিয়া টাইমলাইন, মই প্ৰত্যেকটা হেৰিতে কৈছো টাইমলাইন খিনি ইম্পৰ্টেণ্ট। ইয়াতে কিছুমান থাকে প্ৰশ্ন, কেতিয়াবা ইয়াৰ পৰা মাৰি দিব পাৰে, যেনেকা বৰ্ডাৰ কনফ্লিক্ট কেতিয়া হ'ল ইণ্ডিয়া চাইনাৰ, ইণ্ডো পাক ৱাৰ 1965, এতিয়া কি হ'ল, এইবোৰ বস্তু আমাৰ আহিব পাৰে। So let's start the military and the democracy and Pakistan. পাকিস্তানৰ কাহানীটোৱে ক'ব গ'লে তাতে ডেমক্ৰেচি মানে ফ্ল' ডেমক্ৰেচি বুলি যিটো কয়, সেই কনচেপ্টটো কিন্তু পাকিস্তানতে আছে বুলি ক'ব লাগিব। আৰু প্ৰপাৰ মিলিটাৰী ৰুল আমি পাকিস্তানত আমি দেখা পাওঁ। এতিয়া যদি কথাটো কোৱা যায়, পাকিস্তানে যেতিয়াই কনষ্টিটিউশ্যন পাকিস্তানত বনাল, তেতিয়াই কিন্তু কোন আহিল, জেনেৰেল আয়ুব খান। চোৱা, প্ৰথম হেৰিতে আহিল জেনেৰেল আয়ুব খান। জেনেৰেল আয়ুব খান কোন আছিল, মিলিটাৰী ৰুলাৰ আছিল। জেনেৰেল আয়ুব খানে কিন্তু কি হ'ল, এডমিনিষ্ট্ৰেশ্যনটো ল'ল। মানে আমাৰ কাণ্ট্ৰিখন এমাৰ্জ হ'ল, কাণ্ট্ৰিখনৰ কনষ্টিটিউশ্যন বনিল, আফটাৰ দ্য ইনচেপশ্যন অফ দ্য কনষ্টিটিউশ্যন এ মিলিটাৰী জেনেৰেল টুক অভাৰ। চ' এটা যদি কওঁ, soon get ill and soon get himself elected, সি ইলেক্টেশ্যন হৈ গ'ল। And also he had to give up the office where there is a popular. Again, চব মানুহৰে এটা হেৰি থাকে, সকলো দেশৰে মানুহৰ ডেমক্ৰেচিৰ প্ৰতি এটা মানে যিটো ইচ্ছা বা উৎসুকতা থাকে। তেওঁ ৰুলটো ভাল নাপালে, আৰু ভাল নাপাই পেলাই কি হ'ল, আমাৰ এই জেনেৰেল আয়ুব খানৰ চৰকাৰটোক গুচাই দিলে। তাৰপিছত জেনেৰেল আয়ুব খানৰ চৰকাৰটো গুচিল ঠিকেই, কিন্তু চৰকাৰ আঁতৰিল, কিন্তু যিটো সেই মিলিটাৰী ডমিনেন্স সেইটো কিন্তু নগ'ল। জেনেৰেল আয়ুব খানৰ পিছত আৰু এটা মিলিটাৰী ডমিনেন্স আহিল, যাৰ হেৰি হৈছে আণ্ডাৰত আহিল জেনেৰেল য়ায়া খান। য়ায়া খান, এতিয়া ক'ব গ'লে এই য়ায়া খান পুনৰ এটা জেনেৰেল, সি তাৰ পিছত আফটাৰ আয়ুব খান জেনেৰেল আহিল য়ায়া খান। য়ায়া খানৰ পিছত আকৌ তাৰ মিলিটাৰী থকাৰ পিছতে কি হ'ল, পাকিস্তানত ফেচ দ্য বাংলাদেশ ক্ৰাইচিছ। সেইখিনি সময়তে পাকিস্তানে কি কৰিলে, বাংলাদেশ সমস্যা, বাংলাদেশ ক্ৰাইচিছটো অলপ এই বাংলাদেশত সেইখিনি আলোচনা কৰিলে গম পাবা যে ইণ্ডিয়া আৰু বাংলাদেশৰ যিটো ইণ্ডিয়া আৰু পাকিস্তানৰ যিটো যুদ্ধ হ'ল বাংলাদেশক লৈ, সেই বাংলাদেশক লৈ কিন্তু তেতিয়াৰ দিনৰ হেৰিটো আছিল আমাৰ যিটো মিলিটাৰী ৰুৰাল আৰ্মি শাসকজনৰ নাম আছিল য়ায়া খান। এই য়ায়া খানে কিন্তু তেতিয়া সেইটো সময়ত বহুত কথা কৈছিল, যে আমাৰ ক'ব গ'লে যে এইজনটো মহিলা, ভাৰতৰ তেতিয়া ইন্দিৰা গান্ধী আছিল, ইন্দিৰা গান্ধী চৰকাৰ আছিল, ইন্দিৰা গান্ধীৰ চৰকাৰক তেতিয়া মানে কৈ আছিল যে এইগৰাকীটো মহিলা, এই মহিলাগৰাকীনো কি কৰিব পাৰিব, আমাকনো কেনেকৈ হাৰাব পাৰিব। কিন্তু ইন্দিৰা গান্ধীও কৈছিল যে মানে এনেকা কৈছিল যে এক সচ্চে ভাৰতীয় নাগৰিক আৰু নাৰী কি শক্তি আজ উছে দিখাওগি। আৰু যিটো আমি দেখা পাওঁ হাউ বেডলি পাকিস্তান ডিফিটেড ইন ফ্ৰণ্ট অফ ইণ্ডিয়া। 93,000 চলজাৰে চাৰেণ্ডাৰ কৰিছিল, কাৰণ ইণ্ডিয়াই চাৰিওফালৰ পৰা হেৰি লৈছিল সেনাখিনি। বাৰু খিনি আহিব পিছত। তাৰপিছত ইষ্ট পাকিস্তান এমাৰ্জ হৈ গ'ল, বাংলাদেশ কাণ্ট্ৰি হৈ গ'ল, সেইটোক লৈ পেলাইতো আকৌ এই য়ায়া খানকটো আকৌ গুচি গ'ল। তাৰপিছত এনাডাৰ লিডাৰ আহিল, সেইজন কিন্তু এটা ইলেক্টেড গভৰ্ণমেণ্ট আছিল। ফৰ দ্য ফাৰ্ষ্ট টাইম পাকিস্তানত এটা ইলেক্টেড গভৰ্ণমেণ্ট আহিল। এই গভৰ্ণমেণ্টটো যিটো সি কোনো মিলিটাৰী ৰুলাৰ নাছিল, সেই মিলিটাৰী ৰুলাৰটোৰ নাম হ'ল আমাৰ মিলিটাৰী ৰুলাৰ নহয়, এইটো ডেমক্ৰেটিক লিডাৰটোৰ নাম হ'ল জুলফিকাৰ আলী ভুট্টো। So Zulfikar Ali Bhutto, he came to power in Pakistan from 1971 to 1977. এইখিনি সময় তেওঁ শাসন কৰিলে। আকৌ এতিয়া চোৱা, এই জুলফিকাৰ আলী ভুট্টোক কিন্তু মিলিটাৰী কু হ'ল পাকিস্তানত। তুমি দেখাই পাই আছা, প্ৰথমতে আয়ুব খান, তাৰপিছত সেই য়ায়া খান, তাৰপিছত কোনোমতে এটা ইলেক্টেড গভৰ্ণমেণ্ট এটা হ'ল পাকিস্তানত, কাৰ নেতৃত্বত, জুলফিকাৰ আলী ভুট্টো। আকৌ জুলফিকাৰ আলী ভুট্টোক চৰকাৰটো পদচ্যুত কৰিলে, আৰু কোন আহিল, জিয়াউল হক, জেনেৰেল জিয়াউল হক 1977ত আহি গ'ল। আকৌ জিয়াউল হকক এটা প্ৰ' ডেমক্ৰেচি মুভমেণ্ট এটা তেওঁ ফেচ কৰিছিল জিয়াউল হকে।
আৰু জিয়াউল হাকে 1982 from 1982 onwards and an elected government established once again under the leadership of 1988 under uh, leadership of বেনজিৰ ভুট্টো এতিয়া আহিল আমাৰ কোন বেনজিৰ ভুট্টো বেনজিৰ ভুট্টো কোন বেনজিৰ ভুট্টোই জুলফিকাৰ আলী ভুট্টোৰে জীয়ৰী আছিল আমাৰ কোন এইটো বেনজিৰ ভুট্টো চ' আমাৰ আহিল জিয়াউল হকক কিন্তু আকৌ পিছত এটা প্ৰ ডেমক্ৰেচি মুভমেণ্ট সি ফেচ কৰিলে যে ফেচ কৰি পেলাই কোন আহিল তাৰপিছত আকৌ ইলেক্টেড গভৰ্ণমেণ্ট এটা আহিল তাৰ আণ্ডাৰত বেনজিৰ ভুট্টো গ'ল আমি চাওঁ এতিয়া আমি এইখিনিতে কোৱা হৈছে যে পাকিস্তান পলিটিক্স the whole Pakistani politics is centered around the military rulers. So military rulers তেওঁলোকে ক'ব গ'লে মেইনলি শাসন গোটেই ডেকেডটো তেওঁলোকে শাসন কৰিলে যি দুই এটা শাসন আহিল সেই দুটাকো পদচ্যুত কৰিলে কি ক'ম আৰু এতিয়া the phase elective democracy lasted till 1999 when the army stepped again. So again democratic election আহিল 1990 মানে এই যিটো 1988ত বেনজিৰ ভুট্টো আহিল 1999 লৈকে সেই ডেমক্ৰেটিক কেৰেক্টাৰিষ্টিক্সটো থাকিল কিন্তু তাৰপিছত এগেইন আৰ্মি ষ্টেপড ইন আৰু তেতিয়া কোন আহিল জেনেৰেল পাৰভেজ মুশ্ৰাফ আৰু সি প্ৰাইম মিনিষ্টাৰ যিজন আছিল আমাৰ নৱাজ শ্বৰীফৰ নাম চাগে শুনিছা নৱাজ শ্বৰীফক কিন্তু আকৌ এই পাৰভেজ মুশ্ৰাফে কিন্তু পদচ্যুত কৰিলে এগেইন জেনেৰেল মুশ্ৰাফে ইলেক্ট হল প্ৰেচিডেণ্ট হিচাপে আৰু Pakistan continued to be ruled by army but since 2008 democratically elected government leaders are ruling Pakistan আৰু বৰ্তমান যদি চিনিয়ৰ দিছে বৰ্তমান পাকিস্তানৰ প্ৰধানমন্ত্ৰী শেহবাজ শ্বৰীফ আৰু প্ৰেচিডেণ্ট হৈছে আসিফ আলী জাৰদাৰী এণ্ড আৰু ৰিচেণ্টলি তেওঁলোকেও ডেমক্ৰেটিকলি ইলেক্টেড হৈছিল এণ্ড আমাৰ ইমৰান খানো প্ৰাইম মিনিষ্টাৰ আছিল পিছত ইমৰান খানক জেলত লোৱা হয় বহুত ৰায়টছ হ'ল পিছত এটা ডেমক্ৰেটিক ইলেকশ্যন হ'ল য'ত আমাৰ আসিফ আলী জাৰদাৰী প্ৰেচিডেণ্ট হিচাপে ইলেক্ট হ'ল আৰু আমাৰ শেহবাজ শ্বৰীফ আমাৰ এতিয়া হেৰি হ'ল প্ৰাইম মিনিষ্টাৰ হ'ল বৰ্তমান পাকিস্তানৰ প্ৰাইম মিনিষ্টাৰ হ'ল এতিয়া এইটো এটা প্ৰশ্ন আহে আমাৰ হায়াৰ ছেকেণ্ডেৰীত প্ৰায় আহি থাকে যে কিয় পাকিস্তানে ডেমক্ৰেচি এষ্টাব্লিছ কৰিব পৰা নাই What are the reasons that Pakistan is failed to establish a proper and a stable democracy? ইয়াতে কিছুমান কাৰণ আছে the first reason is that the social dominance of the military clergy and the land-owning aristocracy has led to the frequent overthrow of government and the establishment of military government. এটোৰ মানেটো কি যদি তুমি পাকিস্তানৰ কথা কোৱা এই মিলিটাৰী শাসনটো কিয় বেছি প্ৰশ্ন আহিব পাৰে ন কিয় মানে বেছি কিয় কাৰণ তাৰে মিলিটাৰী তাৰমানে তাৰে যিটো পাকিস্তানৰ যিখিনি মাছ আছে যিখিনি নৰ্মেল পপুলেচ বা যিখিনি জনতা আছে জনতাৰ মনত এনেকুৱা এটা কথা সোমাইছে যে পাকিস্তানৰ ডেমক্ৰেচি আচলতে ক'ব গ'লে একো মানে ঠিকেই নাই আমি মিলিটাৰী পাৰ্চন আমিহে আচলতে পাকিস্তানক এটা উচিত উন্নতিৰ পথত আমি ৰাস্তা দেখাব পাৰিম আমিহে পাকিস্তানক বাহিৰা শত্ৰুৰ পৰা আমি সুৰক্ষা দিব পাৰিম সেই মানসিকতা সেইটো মানুহক দি ব্ৰেইন ৱাছ কৰিলে গোটেই আৰু এতিয়ালৈকে আমি পাকিস্তানৰ মিলিটাৰীটোৰ আমি ডমিনেন্স সদায় দেখো এনেকুৱা কৰিছে মানে যে আমিয়ে আচলতে আচল আৰু যিমানে পাকিস্তানী পলিটিক্স বিলাক হৈছে চেলফিছ মাইণ্ডেড পাৰ্টিজ পাকিস্তানৰ যিখিনি ডেমক্ৰেটিক পাৰ্টি সেইবিলাক চেলফিছ মাইণ্ডেড হয় আমি আচল আমি দেশৰ কাৰণে যুঁজো আমিহে তোমালোকক আচলতে আচল সেই ৰূপটো দিব পাৰিম আচল উন্নতি দিব পাৰিম আমি পাকিস্তানক সুৰক্ষা দিব পাৰিম সেইবাবে তোমালোকে আমাকে আচলতে ছাপোৰ্ট দিব লাগে আৰু সঁচাকৈ জনতা সিহঁতকে ছাপোৰ্ট দি দিছে আৰু যিটোৰ কাৰণে পাকিস্তানত এতিয়া ষ্টেবল ডেমক্ৰেচি নাই তাৰপিছত আৰু যদি মই কলো ক্লাৰ্জিৰ ক্ষেত্ৰত কি পাকিস্তানত ধৰ্মীয় বা যিখিনি সম্প্ৰদায়ৰ মানুহ বা ধৰ্মীয় সম্প্ৰদায় তাতেতো বেছিভাগ মুছলিম ডমিনেটেড বা তেওঁলোকৰ মাজতো যিখিনি ধৰ্মগুৰু টাইপৰ মই কৈছো ধৰ্মগুৰু তেওঁলোকৰো মাইণ্ড তাৰমানে ব্ৰেইন ৱাছ কৰি লৈছে যে তাতে অলপ বেছি এইটো বস্তু অলপ বেছি চলে তেওঁলোকৰো ডমিনেন্সটো বেছি সেইবাবে পাকিস্তানত আজিলৈকে আমি এটা ষ্টেবল ডেমক্ৰেচি আমি দেখিবলৈ নাপাওঁ প্ৰ ডেমক্ৰেচি মুভমেণ্ট হয় বাট তথাপিও মিলিটাৰী ছাপোৰ্টটো পাকিস্তানত আছে প্লাছ আৰু এটা ছেকেণ্ড কাৰণ হয় যে লেক অফ জেনুইন ইণ্টাৰনেশ্যনেল ছাপোৰ্ট ফৰ ডেমক্ৰেটিক ৰুল ইন পাকিস্তান হেজ ফাৰ্ডাৰ এনকাৰেজ দ্য মিলিটাৰী টু কণ্টিনিউ ইটছ ডমিনেন্স জিঅ' পলিটিক্সত যদি কাৰো ইণ্টাৰেষ্ট মানে জিঅ' পলিটিক্সৰ এইটো ৰুলে যে কোনো পাৰ্মানেণ্ট ফ্ৰেণ্ড নাথাকে কিন্তু আমাৰ পাৰ্মানেণ্ট ইণ্টাৰেষ্ট কিন্তু থাকে পাকিস্তানক
সেই মৰেল ছাপোৰ্ট বা সেই যিটো ছাপোৰ্ট যে আমি ডেমক্ৰেচি এষ্টাব্লিছ কৰিব লাগে সেইটো কিন্তু আজিলৈকে দিয়া নাই। কাৰণ আমি জানো পাকিস্তানত যদি টেৰৰিজমৰ কেন্দ্ৰবিন্দু যদি কোৱা মিছা কৈতো লাভ নাই, সেইটো পাকিস্তানতে বুলি কোৱা যায়। গ্ল'বেল ইছলামিক টেৰৰিজম সেইটো পাকিস্তানতে দেখা পোৱা যায়। তে যিখিনি ৱেষ্টাৰ্ণ ষ্টেটছ আছে, ৱেষ্টাৰ্ণ ষ্টেটছ বিলাকে এটা বস্তুৰ কাৰণে ভয় কৰে যে somehow যদি সেই যিবিলাক নিউক্লিয়াৰ ৱেপনছ আছে বা নিউক্লিয়াৰ আৰ্চেনেলছ আছে বা যিমান ৱেপন মানে যিমানৰ ৱেপন ইণ্ডাষ্ট্ৰী আছে আৰু যদি এবাৰ যদি আমাৰ সেই টেৰৰিষ্টৰ হাতত আহি যায় তেতিয়াহ'লে তেওঁলোকে সেই টেৰৰিজম আৰম্ভ কৰি দিব, গ্ল'বেল টেৰৰিজম আৰম্ভ কৰি দিব আৰু ৱেষ্টাৰ্ণ ষ্টেটছ বিলাকক এটেক কৰি দিব। সেইটো ভয় আমাৰ ৱেষ্টাৰ্ণ ষ্টেটছ বিলাকত আছে। ৱেষ্টাৰ্ণ ষ্টেটছ বুলি ক'ব গ'লে কোনবিলাক আহে আমাৰ পাৰ্টিকুলাৰলি মেইন যদি খিলাৰি কোৱা ইউ এছ এৰ কথাই ক'ব লাগিব। এ, এই ৱেষ্টাৰ্ণ ষ্টেটছৰ প্ৰতি যিটো তেওঁলোকৰ যিটো মনোভাৱ, ৱেষ্টাৰ্ণ ষ্টেটছৰ যিটো মনোভাৱ যে আমি আচলতে এইটো কৰিব দিব নালাগে। যদি বাই চান্স কিবা কাৰণে যদি পাকিস্তানৰ তাতে সেই নিউক্লিয়াৰ ৱেপনছ বিলাক যদি একবাৰ টেৰৰিষ্টৰ তাতে গুচি যায় হ'ল আৰু কথাটো। তে সেইকাৰণে তেওঁলোকে ছাপোৰ্ট নকৰে। তেওঁলোকে এই জেনুইন ছাপোৰ্ট নাই যে ডেমক্ৰেচি এষ্টাব্লিছ হওক পাকিস্তানৰ। সেইকাৰণে তেওঁলোকে বিচাৰে যে মিলিটাৰী ৰুলে হৈ থাকক, কমচে কম মিলিটাৰীত তাতে আমাৰ ৱেপনেৰী খিনি থাকক, ৱেপনছ বা আৰ্ম এণ্ড এমুনেশ্যন খিনি থাকক, তেওঁলোকে কিবা না কিবা কৰিব। সেইকাৰণে সেইটোও এটা কাৰণ। এটাত লিখিছে যেনেকা given their fear for the threat they what they have called the global Islamic terrorism and the apprehension that Pakistan nuclear arsenal might fall into the hands of these terrorist groups and the military regime in Pakistan has been seen as a protector of Western interests in West Asia and South Asia. ক'ব গ'লে পাকিস্তানৰ কাহানীটো এতিয়া এনেকুৱাই ভাই বেলে মিলিটাৰী ৰুলে দেখা পালে পাকিস্তানে আৰু আজি এইবাৰ ডেমক্ৰেটিক গভৰ্ণমেণ্ট হেৰি হৈ আছে এতিয়া বৰ্তমান পাকিস্তান ডেমক্ৰেটিক গভৰ্ণমেণ্ট আছে বাট ষ্টিল আমি চাওঁ জিঅ' পলিটিক্সত বহুত চেঞ্জ হৈ থাকে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন চেঞ্জ হৈ থাকে কি হয় পিছলৈকে চাওঁ সফল ডেমক্ৰেচি এষ্টাব্লিছ কৰিব পাৰে নে নাই ঠিক আছে এতিয়া আগবাৰো ডেমক্ৰেচি ইন বাংলাদেশ বাংলাদেশ আৰু পাকিস্তানৰ কাহিনী প্ৰায় একে বাংলাদেশতো আমাৰ মিলিটাৰী ৰুল দেখা পাইছে তে যদি মই কওঁ বাংলাদেশ কিন্তু প্ৰথমতে ফাৰ্ষ্ট অফ অল বাংলাদেশ ৱাজ এ পাৰ্ট অফ পাকিস্তান ফ্ৰম 1947 টু 1971 কাৰণ ফাৰ্ষ্টতে আছিল এই পাকিস্তানটোক জনা গৈছিল ইণ্ডিয়া মাজত আমি হেৰি চেপ্টাৰটোত আমি পাম ইফালে আছে ৱেষ্ট পাকিস্তান ইফালে আছে ইষ্ট পাকিস্তান ডিভাইডেড বাই দ্য হিউজ এক্সপেন্স অফ ইণ্ডিয়ান টেৰিটৰী এইটো আছিল দুটা পাকিস্তান আছিল বাট কি হ'ল এই ৱেষ্ট পাকিস্তান আৰু ইষ্ট পাকিস্তান তেওঁলোকৰ মাজত যিটো লিংগুইষ্টিক কালচাৰ ছ'চিয়েল কালচাৰ বা যিখিনি তেওঁলোকৰ মাজত যিখিনি কালচাৰ সেইখিনি কিন্তু একদম নিমিলে কেনেকৈ নিমিলে কাৰণ ৱেষ্ট পাকিস্তান যিটো বৰ্তমান দিনৰ পাকিস্তান পাকিস্তানত কি বুলি কয় তেওঁলোকে আমাৰ উৰ্দু ভাষা বেছি চলে উৰ্দু ভাষাৰে তাতে উৰ্দু লেংগুৱেজ হয় তাতে ৰাষ্ট্ৰীয় ভাষা আকৌ যদি মই বাংলাদেশৰ কথা কওঁ তাতে কিন্তু বেংগলী চলে বাংলা প্লাছ তেওঁলোকৰ যদি কথাটো কওঁ ইহঁতৰ কাপোৰ পিন্ধাৰ ধৰণটো বেলেগ তেওঁলোকৰ কাপোৰ পিন্ধাৰ ধৰণটো বেলেগ আমি ভাষিক খাদ্যপানৰ ক্ষেত্ৰত আমি দেখা পাওঁ যে তেওঁলোকৰ খাদ্যপানটো বেলেগ কিন্তু কি হৈছিল আমাৰ এই যিটো ৱেষ্ট পাকিস্তান যিটো বৰ্তমান দিনৰ পাকিস্তান সেই পাকিস্তানে কি কৰিছিল আমাৰ ইষ্ট পাকিস্তানক অৰ্থাৎ বৰ্তমান দিনৰ বাংলাদেশক তেওঁলোকৰ ডমিনেট কৰিছিল কেনেকৈ পাকিস্তানে উৰ্দু লেংগুৱেজটো ইম্প'জ কৰিব খুজিছিল আৰু ইহঁতৰ মাজত এটা মনত চেণ্টিমেণ্টত লাগিল যে আমাৰতো ভাষাটো বেংগলী আমাক কিয় বাৰু হেৰি কৰা হৈছে আমাক কিয় আমাৰতো ভাষা বেংগলী আমাক কিয় তেওঁলোকে ইম্প'জ কৰিছে চ' এনেকুৱা বহুত ইম্প'জ ছ'চিয়েলি লিংগুইষ্টিকলি এনেকুৱা বহুত এনেকুৱা কালচাৰেল ডিফাৰেঞ্চ প্লাছ তেওঁলোকৰ সেই ইম্পজিশ্যনৰ কাৰণে কি হ'ল আমাৰ ইষ্ট পাকিস্তানত প্ৰটেষ্ট আৰম্ভ হ'ল আৰু সেই প্ৰটেষ্টৰ মুখখন গুৰি ধৰোঁতা কোন হু ইজ দ্য লিডাৰ অফ দ্যাট প্ৰটেষ্ট শ্বেখ মুজিবুৰ ৰহমান যিটো বংগবন্ধু বুলি কয় শ্বেখ মুজিবুৰ ৰহমানৰ নেতৃত্বত পাকিস্তানৰ আমাৰ প্ৰটেষ্ট আৰম্ভ হ'ল এতিয়া কি হ'ল প্ৰটেষ্ট কৰিলে আৰু যেতিয়া ইষ্ট পাকিস্তানত যেতিয়া ইলেকশ্যন হ'ল তাতে আমাৰ শ্বেখ মুজিবুৰে পুৰা ভাষ্ট মেজৰিটিলি ৱেষ্ট মানে ইষ্ট পাকিস্তানত গভৰ্ণমেণ্ট ফৰ্ম কৰিলে এতিয়া তেওঁলোকক কি হ'ল
পুৰা পূৰ্ণ বহুমত পালে আৰু বহুমত পোৱাৰ পিছত আমাৰ ৱেষ্ট পাকিস্তানৰ উঠিল খং যে কেনেকৈ কৰি ইহঁতে পাই গ'ল নাই এতিয়া সময় হৈছে ডমিনেট কৰাৰ এতিয়া ৱেষ্ট পাকিস্তানে খং উঠি গ'ল টেমা গৰম উঠিব মানে একদম পুৰা মাথা গৰম উঠি গ'ল মূৰ গৰম উঠাৰ পিছত তেওঁলোকে কি কৰিলে নাই আমি এতিয়া এটেক কৰিম কাক এটেক কৰিম হেৰি সেইকাৰণে পাকিস্তানে এটা আমাৰ অপাৰেশ্যন ওলাইছিল অপাৰেশ্যনটোৰ নাম হৈছে অপাৰেশ্যন চাৰ্চ লাইট গুগলত চাৰ্চ কৰিব পাৰা অপাৰেশ্যন চাৰ্চ লাইট য'ত ৱেষ্ট পাকিস্তানী আৰ্মীয়ে তোমাৰ এটেক কৰিছিল ইষ্ট পাকিস্তানী ফ'ৰ্চ ইষ্ট পাকিস্তানী আৰু আমাৰ যিটো ষ্টুডেন্টছ তাতে যেনেকা আমাৰ যেনেকা এটা আছু আছে যিবিলাক প্ৰমিনেন্ট ছাত্ৰ সংগঠন যিবিলাক আছে তাতেও আছিল বাংলাদেশ ছাত্ৰ লীগ এটা পিকচাৰত আছে বাংলাদেশ ছাত্ৰ লীগ আৰু যিটো ঢাকা বিশ্ববিদ্যালয় তেওঁলোকে প্ৰাৰ প্ৰতিবাদ কাৰণ বিভিন্ন ধৰণৰ বিশ্ববিদ্যালয়ৰ পৰা যি প্ৰতিবাদবোৰ আৰম্ভ হৈছিল প্ৰতিবাদ ইতিমধ্যে প্ৰতিবাদ আৰম্ভ হৈয়ে গৈছিল ইষ্ট পাকিস্তানৰ বিৰুদ্ধে বাংলাদেশ ছাত্ৰ লীগ আছিল যিখিনি দল তেওঁলোকৰ মাজতো শ্বেখ মুজিবুৰ ৰহমান আছে তেওঁলোকৰ লগত হৈ এটা বৃহৎ প্ৰতিবাদ হৈছিল আৰু সেই প্ৰতিবাদ দমন কৰিবলৈ আহিছিল ৱেষ্ট পাকিস্তানে তাৰ পিছত কৰিছিল কি অপাৰেশ্যন চাৰ্চ লাইট মুক্ত কৰিছিল এটেক কৰিছিল এই যিটো তীব্ৰতাত বহুত মানে বেয়া ধৰণৰ এইটো ইনচিডেন্ট বুলি মই ক'ব লাগিব কাৰণ ইমান এনেকুৱা ধৰণৰ ইনচিডেন্ট চাগে দেখা নাছিল কাৰণ বহুত মানুহক হত্যা কৰা হৈছিল আৰু মাৰা হৈছিল এনেকুৱা কাৰণে আমাৰ কি হৈছিল ইণ্ডিয়াত কিয় এইটো তোমালোক সুধিব পাৰা যে এই যুদ্ধটোত কিন্তু ইয়াৰ পিছতে কিন্তু ইণ্ডিয়াৰ এই বাংলাদেশ ক্ৰাইচিছৰ পিছতে কিন্তু কি হ'ল ইণ্ডিয়া পাকিস্তান ৱাৰ হ'ল কিয় হ'ল কাৰণটো সুধিব লাগে কিয় হ'ল কাৰণ কি হ'ল আমাৰ যদি ইষ্ট পাকিস্তান অৰ্থাৎ বৰ্তমান বাংলাদেশৰ মানুহখিনি পাকিস্তানৰ যিটো ৱেষ্ট পাকিস্তানৰ সেনাৰ অত্যাচাৰত সন্মুখীন হৈ তেওঁলোকে ইণ্ডিয়ালৈ গমন কৰিলে তাৰমানে মাইগ্ৰেটেড কৰিলে তেওঁলোকে দে মাইগ্ৰেটেড ফ্ৰম দেয়াৰ কাণ্ট্ৰি টু ইণ্ডিয়া চ' হোৱাট কেন ইণ্ডিয়া ডু ইণ্ডিয়াই পাকিস্তানক ক'লে মানে ৱেষ্ট পাকিস্তানক ক'লে আপোনাৰ এইটোৰ কাৰণে আমাৰ তাতে কিন্তু বহুত মানুহ আহি গৈ আছে সেইকাৰণে 1971 লৈ কিন্তু বহুত বিতৰ্কও হয় যে আমাৰ তাতে কিন্তু বহুত মানুহ আহি গৈছে আপুনি কিবা কাম কৰক আপুনি লৈ যাওক আপুনি বা বন্ধ কৰক বা আপুনি কিবা এটা কৰক পাকিস্তানক সেইটো ক'লে পাকিস্তানে কিন্তু এই কথাটো নুশুনিলে আৰু যাৰ ফলত ইণ্ডিয়াই যুদ্ধত সন্মুখীন হ'ব লগা বা যুদ্ধ পাকিস্তানৰ লগত কৰিব পৰা হ'লে আৰু ক'ব গ'লে পাকিস্তানক মানে আমাৰ ৱেষ্ট পাকিস্তান অৰ্থাৎ বাংলাদেশক লিবাৰেট কৰাত সহায় কৰিলে ইণ্ডিয়াই আৰু ইণ্ডিয়াই কি কৰিলে পাকিস্তানৰ লগত কিন্তু এই পাকিস্তানৰ লগত যিটো যুদ্ধ হৈছিল সেইটো বহুত ডাঙৰ যুদ্ধ হৈছিল কিন্তু সেই যুদ্ধত ভাৰতে কিন্তু বাজি মাৰিলে আৰু কি হ'ল 93,000 চলজাৰ মই আগতে ক'লো 93,000 চলজাৰ কিন্তু পাকিস্তানী চলজাৰ ইণ্ডিয়াৰ আগত চাৰেণ্ডাৰ কৰিলে পিছত এটা ট্ৰিটি চাইন হ'ল ট্ৰিটিটোৰ নাম আই থিংক চিমলা নট চিমলা এগ্ৰিমেণ্ট এটা এগ্ৰিমেণ্ট এটা হৈছিল এগ্ৰিমেণ্টটোৰ নাম আছিল এগ্ৰিমেণ্টটোৰ নাম এইটো চিমলা এগ্ৰিমেণ্টে আছিল চিমলা এগ্ৰিমেণ্ট যাতে তেওঁলোকৰ মাজত পিচ হয় 90 চলজাৰ চাৰেণ্ডাৰ কৰিছিল হৈ গ'ল তাৰপিছত বাংলাদেশ এটা নতুন কাণ্ট্ৰি ৰূপে এমাৰ্জ হৈ গ'ল আমি বাংলাদেশক বৰ্তমান আমি বাংলাদেশক সেইটো কাৰণে দেখো চ' লং ষ্টৰি শ্বৰ্ট কি হ'ল বাংলাদেশ ইষ্ট পাকিস্তান ৱেষ্ট পাকিস্তান আছিল ৱেষ্ট পাকিস্তানী বিলাকে ইষ্ট পাকিস্তানৰ ওপৰত ডমিনেন্স কৰিছিল কেনেকৈ লেংগুৱেজৰ ওপৰত ডমিনেন্স কৰিছিল তেওঁলোকৰ কালচাৰৰ ওপৰত ডমিনেন্স কৰিছিল খান পান যিমান আছে মুঠতে ডমিনেন্স কৰিছিল ইষ্ট পাকিস্তানী বিলাকৰ খং উঠিল প্ৰতিবাদত নামিল প্ৰতিবাদৰ লিডাৰ কোন আছিল শেখ মুজিবুৰ ৰহমানৰ নেতৃত্বত প্লাছ যিবিলাক বাংলাদেশৰ ছাত্ৰ লীগ আছিল ছাত্ৰ লীগ ঢাকা বিশ্ববিদ্যালয় বা মহাবিদ্যালয় যিমান ছাত্ৰ সংগঠন আছে হেৰিত লাগিল ৱেষ্ট পাকিস্তানৰ খং উঠি পেলাই অপাৰেশ্যন চাৰ্চ লাইট আনিলে অপাৰেশ্যন চাৰ্চ লাইট অপন কৰিলে ইয়াৰ ফলত কি হ'ল পাকিস্তানৰ পৰা বহুত ইলিগেল ইনফিল্ট্ৰেশ্যন আমাৰ ইণ্ডিয়াত দেখিবলৈ পোৱা গ'ল ইণ্ডিয়াৰ কাৰণে এইটো কনচাৰ্নিং চিটুৱেশ্যন আছিল ইণ্ডিয়াই পাকিস্তানক ক'লে যে ভাই তুমি কিবা এটা কৰা তুমি নহ'লে তুমি যুদ্ধটো ৰখোৱা কাৰণ আমাৰ তাতে ইলিগেল ইনফিল্ট্ৰেশ্যন হৈ আছে নহ'লে আমাৰ কাৰণে বেয়া হ'ব কিন্তু পাকিস্তানী গভৰ্ণমেণ্টে একো কোনো গুৰুত্ব নিদিলে যাৰ বাবে ইণ্ডিয়া যুদ্ধত লাগিল আৰু সেই কাৰণে ক'ব 93,000 পাকিস্তানী চলজাৰ সেই যুদ্ধত মানে চাৰেণ্ডাৰ কৰিলে অৰ্থাৎ পাকিস্তানী যুদ্ধটোত হাৰিল আৰু বাংলাদেশ এটা নতুন কাণ্ট্ৰি ৰূপে এমাৰ্জ হ'ল বাছ এইখিনি হৈছে তাৰপিছত এতিয়া বাংলাদেশ লিবাৰেট হোৱাৰ পিছত কি হ'ল বাংলাদেশে কনষ্টিটিউচন এটা ডেভেলপ কৰিলে যাৰ বিশ্বাস ক'ত ৰাখিলে ফেইথ এণ্ড ডেমক্ৰেচিৰ ওপৰত বিশ্বাস ৰাখিলে প্লাছ ছচিয়েলিজমৰ ওপৰতো বিশ্বাস ৰাখিলে কিন্তু এই 1975 কি হ'ল জানানে 1975 যিটো শেখ মুজিবুৰ ৰহমান এই শেখ মুজিবুৰ য'ত বংগবন্ধু মুজিবুৰ ৰহমান বুলি কোৱা হয় সেই মুজিবুৰ ৰহমানে কনষ্টিটিউচনটো এমেণ্ড কৰিলে এমেণ্ড কৰি পেলাই কি কৰিলে এনেকুৱা দেখালে যে আমাৰ আৱামী লীগ তেওঁলোকৰ পাৰ্টিটোৰ নাম আছিল আৱামী লীগ পাৰ্টিৰ বাহিৰে কোনো পাৰ্টিয়ে কিন্তু আৰু বাংলাদেশত থাকিব নোৱাৰে
হ'ল ত' বাংলাদেশত থাকিব নোৱাৰে সেইটোৰ কাৰণে এটা প্ৰ ডেমক্ৰেচি মুভমেণ্ট ষ্টাৰ্ট হ'ল আৰু এটা মিলিটাৰী থ্ৰু এটা হেৰি গ'ল আমাক কি কৰিলে এই শেখ মুজিবুৰ ৰহমানক এছাচিনেট কৰিলে কোনে জিয়াউৰ ৰহমান জিয়াউৰ ৰহমানে এছ'চিয়েট মানে এছাচিনেটেড কৰিলে আৰু মিলিটাৰী ৰুলাৰ আহি গ'ল আৰু বাংলাদেশ নেশ্যনেল পাৰ্টীয়ে 1979ত ইলেকশ্যনটো জয় কৰিলে পিছত পিছত কি হ'ল পিছত he was again assassinated by another military ruler that is Lieutenant General H.M. Ershad এইজনে আকৌ কি কৰিলে কিন্তু এটা তেওঁকো আকৌ এছাচিনেট কৰিলে পিছত আকৌ এটা আকৌ দিয়া আছে যে Ershad the people of Bangladesh soon rose in the support of the demand for democracy and our students were in forefront and Ershad was forced to allow political activity on a limited scale and he was later elected as president for 5 years and mass public protests made Ershad to step down in 1990 step down কৰিলে Ershade 1990 আৰু ইলেকশ্যন তাৰ পিছত হ'ল 1991ত since then democracy এটা মাল্টি পাৰ্টি সিস্টেম বাংলাদেশে দি আছে এতিয়া কথাটো এনেকুৱা হ'ল বৰ্তমানৰ এতিয়া এনেকুৱা হ'ল যে বৰ্তমানত যদি এতিয়া আমি যদি কথাটো কওঁ বাংলাদেশৰ বৰ্তমান স্থিতি ক'বলৈ গ'লে আমি 1991ৰ পিছৰ পৰা দেখো ডেমক্ৰেটিক ইলেকশ্যনছ হ'ল আৰু তাৰ পিছত কোন আহিল খালিদা জিয়া আহিল আৰু আমি এই দুগৰাকী মহিলাৰ নাম চাগে শুনিছা খালিদা জিয়া বাংলাদেশ বিএনপিৰ আৰু আমাৰ আৰু আৱামী লীগৰ আৰু এজন মহিলা যিজনৰ নাম চাগে চবেই শুনিছা আৰু বৰ্তমান ৰিচেণ্টলি আহিছে শেখ হাছিনা শেখ হাছিনা আৰু আমাৰ আহিল এই খালিদা জিয়া এই দুগৰাকী মহিলাৰ কিন্তু নেতৃত্বতে পিছৰ 1990 পোষ্ট 1991ৰ বাংলাদেশৰ যিটো পলিটিক্স এই দুগৰাকী মহিলাৰ হেৰিতে কিন্তু চেণ্টাৰ কৰি ঘূৰি আছে কেনেকৈ এই দুগৰাকী মহিলা জানি দুশ্মন বুলিও ক'ব পাৰা কাৰণ তেওঁলোকৰ বেলেগ বেলেগ পাৰ্টিও আছে প্লাছ তেওঁলোকৰ লগত এটা হিষ্ট্ৰী জড়িত হৈ আছে শেখ হাছিনাৰ প্ৰধানমন্ত্ৰী হ'ল খালিদা জিয়াও প্ৰধানমন্ত্ৰী হৈছিল বাংলাদেশৰ কিন্তু তেওঁলোকৰ কিয় আছে কাৰণ তেওঁলোকৰ এটা বেকগ্ৰাউণ্ড যদি তোমালোকে চোৱা বেকগ্ৰাউণ্ডটো কিন্তু বহুত ষ্ট্ৰং শেখ হাছিনা আছিল আমাৰ শেখ মুজিবুৰ ৰহমানৰ কোন জীয়ৰী আকৌ খালিদা জিয়া কোন আছিল জিয়াউৰ ৰহমানৰ পত্নী ক'ব গ'লে এই দুগৰাকী মহিলা কাহানীটো কিমান ইণ্টাৰেষ্টিং জিয়াউৰ ৰহমানৰ পত্নী আছিল খালিদা জিয়া শেখ মুজিবুৰৰ হেৰি আছিল কোন আমাৰ কি বুলি কয় জীয়ৰী কোন আছিল শেখ হাছিনা দুগৰাকী মহিলাৰ নেতৃত্বতে জিয়াউৰ ৰহমানৰ প্ৰাইম মিনিষ্টাৰ আছিল শেখ মুজিবুৰ ৰহমানৰ প্ৰাইম মিনিষ্টাৰ আছিল বেকগ্ৰাউণ্ড দুটাৰে ষ্ট্ৰং আৰু বৰ্তমান এই দুটাৰ মহিলাৰ মাজতে বৰ্তমান ক'ব গ'লে বাংলাদেশ পলিটিক্স চেণ্টাৰ কৰিছে আৰু একদম যদি ৰিচেণ্ট কেছটো চোৱা আকৌ মিলিটাৰী কু হৈছে জানাই আৰু বাংলাদেশৰ বৰ্তমান মহম্মদ ইউনুছে নেতৃত্বাধীন কৰি আছে যিটো অন্তৰ্বৰ্তীকালীন এটা চৰকাৰ চলি আছে বাৰু কি হয় বাংলাদেশৰ পৰিস্থিতি ভাল হওক সেইটো চবেই আশা কৰে আমি বিচাৰো বাংলাদেশৰ পৰীক্ষাত কাৰণ তাতে মানৱ অধিকাৰৰ ক'ব গ'লে বহুত অত্যাচাৰ হৈ আছে মানৱ অধিকাৰৰ হিউমেন ৰাইটছ ভায়োলেশ্যন তাতে বহুত হৈ আছে তাতে সেইটো বিচাৰো যাতে যাতে বাংলাদেশৰ পৰিস্থিতিটো ভাল হয় এতিয়া মনাৰ্কি এণ্ড ডেমক্ৰেচি নেপাল এতিয়া আমি নেপালৰ কাহানীলৈ আহো নেপালত কি হয় চোৱা নেপাল যদি ক'ব যাওঁ নেপাল এটা হিন্দু কিংডম আছিল কনষ্টিটিউচনেল মনাৰ্কি আছিল য'ত কি হ'ল কিংটো হৈছে এটা ফৰ্মেল হেড হয় বাকী পাৰ্লিয়ামেণ্ট এটা আছিল আমাৰ আৰু কিঙত তাতে কি হ'ল ফুল ছাপৰ্ট আছিল মিলিটাৰী ফুল ছাপৰ্ট আছিল আমাৰ ৰজাত তাতে এতিয়া কিঙে আমাৰ যিখিনি একচেপ্টেড ডিমাণ্ড উঠিছিল এটা ষ্ট্ৰং প্ৰ ডেমক্ৰেচি এটা ডিমাণ্ড উঠিছিল 1990 ক'ব লাগে যে সেইকাৰণে কি কৰিছিল এই কিঙে কি কৰিছিল আমাৰ ডিমাণ্ডসমূহ একচেপ্ট কৰিছিল ঠিক আছে কিন্তু কি হ'ল এই 90s সময়ত ন মাওইষ্ট বিলাক আমাৰ নেপালত বেছি উঠিল মাওইষ্ট কোনবিলাক এতিয়া এই মাওইজম বা যিখিনি আছে কিছুমান মাওবাদী মানুহ বুলি যিটো কয় এইবিলাক হৈছে অলপমান লেফ্ট অৰিয়েণ্টেড টাইপৰ পিপল হয় সেইখিনিৰ বস্তু যেতিয়া তোমালোকে পলিটিকেল চায়েন্সৰ গ্ৰেজুৱেশ্যন কৰিবা তেতিয়া ভালকে তেতিয়া বস্তুখিনি থাকিব যে মাওইজম কি তেওঁলোকৰ আইডিঅলজি কি সেইবোৰ বস্তু আহিব পিছত এই মাওইষ্ট বিলাক আমাৰ যিটো মাওবাদী বুলি কয় অসমীয়াত সেই মাওবাদী বিলাক নেপালত কিন্তু অলপ বেছি স্প্ৰেড হ'ব ধৰিলে মাওবাদী বিলাক স্প্ৰেড হ'ব ধৰি কি হ'ল আমাৰ তাতে আৰ্ম ইনচাৰেকশ্যন হ'ল কি আৰ্ম ইনচাৰেকশ্যন হ'ল এগেইনষ্ট দ্য মনাৰ্ক এণ্ড ৰুলিং এলিট চ' মাওইষ্ট পিপল বিলাকে ৰজাৰ বিপৰীতে ৰজাৰ বিৰুদ্ধে কি কৰিলে
এই আৰ্মি টাইপৰ কি হ'ল এটা এগেইনষ্ট যুদ্ধ টাইপৰ আৰম্ভ কৰিলে একদম সহজ ভাষাত ক'ব গ'লে দিছ লেড টু ভাইলেণ্ট কনফ্লিক্ট অফ বিটুইন দ্য মাওইষ্ট গুৱেৰিলা এণ্ড আৰ্ম ফৰ্চেছ অফ দ্য কিং চ' আমাৰ কিঙৰো খং উঠি পেলাই ক'লে কি যা যিখিনি ডেমক্ৰেচি আছে এইখিনিও মই নিদিওঁ চ' কি কৰিলে the king abolished the parliament and dismissed the government and thus ending the limited democracy that existed in Nepal. ত' যিখিনি লিমিটেড ডেমক্ৰেচি আছিল যি এটা পাৰ্লিয়ামেণ্ট আছিল যি এটা ডেমক্ৰেচিৰ এটা মুঠতে চিন আছিল সেই চিনটোকো কি কৰি দিলে নাইকিয়া কৰি দিলে এপ্ৰিল 2006ত কি হ'ল মেছিভ কাণ্ট্ৰি ৱাইড প্ৰটেষ্ট প্ৰ ডেমক্ৰেচি প্ৰটেষ্ট আৰম্ভ হ'ল ক'ত নেপাল so the king forced to restore the House of Representatives in 2002. So this largely non-violent movement and was led by seven-party alliance that is SPA, the Maoists and the social activists. So নেপালৰ যদি কথাটো কওঁ নেপালৰ ট্ৰানজিশন হ'ল ডেমক্ৰেচি টু অলৱেজ চ' নেপালে তাৰপিছত যিটো কনষ্টিটিউচনেল যিটো হেড আছিল তাৰপিছত কনষ্টিটিউচন এটা বনিল নেপালত য'ত আমাৰ হেৰিত ছাপৰ্ট দিলে ডেমক্ৰেচিৰ ফালে ছাপৰ্ট দিলে পাৰ্টি চিষ্টেম আহি গ'ল nominal monarchy some sections of Nepal thought that nominal monarchy was necessary for Nepal তাৰে কিছুমান মত ডেমক্ৰেচিত মত ভিন্ন এখন কাণ্ট্ৰিত বিভিন্ন ধৰণৰ মত থাকিব পাৰে তাৰে কিছুমানে কয় যে নেপালত তথাপিও নমিনেল মনাৰ্কি থাকিব লাগে কিন্তু তথাপিও they wanted the constitution to include radical programs to include the radical programs of social and economic restructuring all the parties in seven party alliance did not agree with this program the Maoists and some other political groups also deeply suspicious of Indian government in the future of Nepal so আজি যদি ফুলকে কওঁ যদি নেপাল বনিল আমাৰ এটা ডেমক্ৰেটিক ৰিপাব্লিক আফটাৰ এবলিচিং মনাৰ্কি যিটো আছে মনাৰ্কি যিটো আছিল ৰজাৰ যিটো শাসন আছিল ৰাজতন্ত্ৰ আছিল সেইটো কিন্তু শেষেই হৈ গ'ল লাহেকে এতিয়া আমি বৰ্তমান নেপালতো ডেমক্ৰেচি বৰ্তমান ডেমক্ৰেটিকেলি ইলেক্টেড গভৰ্ণমেণ্ট আমি খাপাওঁ আৰু 2015ত কি হ'ল নেপালে এটা নতুন কনষ্টিটিউচন কি কৰিলে এডপ্ট কৰিলে তো নেপালৰ কাহিনীটো ক'ব গ'লে সেইটোৱে যদি মই লং ষ্টৰী যদি শ্বৰ্টকে কওঁ ৰজা আছিল কনষ্টিটিউচন মনাৰ্কি য'ত আৰ্মিৰ শাসন আছিল প্লাছ এটা মানে আৰ্মি শাসন আৰ্মি ছাপৰ্ট আছিল আৰু এটা পাৰ্লিয়ামেণ্ট আছিল যিটো এটা কনষ্টিটিউচনেল মনাৰ্ক আছিল মুঠতে কিন্তু আমাৰ কি হ'ল প্ৰ ডেমক্ৰেচি এটা মুভ হ'ল য'ত 1990 চনত কি কৰিলে কিঙে অলপমান কিছুমান ডেমক্ৰেটিক ডিমাণ্ড ডেমক্ৰেটিক কনষ্টিটিউচনৰ ডিমাণ্ডখিনি একচেপ্ট কৰিলে কিন্তু তেতিয়া এটা মাওইষ্ট হেৰিবিলাকে কি হ'ল বেছি স্প্ৰেড হ'ব লাগে আৰু এই মাওইষ্ট হেৰিবিলাকে কি কৰিলে মাওইষ্ট বিলাক গুৱেৰিলাছ বিলাকে ৰজাৰ ঘৰৰে তাৰমানে ৰজাৰ ঘৰৰে ৰজা তেওঁৰ পত্নী এইবিলাক চবকে হত্যা কৰিলে সেইকাৰণে ৰজাৰ যিজন ভায়েকে ৰজাৰ যিজন আমাৰ যিজন ৰজাজনৰ নামটো একচুৱেলি নাজানো ৰজাজনৰ ভায়েকে যেতিয়া ৰজাৰ শাসনত আহিল সেই ৰজাজনে বহুত খং উঠিল আৰু খং উঠি পেলাই কি কৰিলে আমাৰ ডেমক্ৰেচি যিখিনি যিটো লিটিল ডেমক্ৰেচি যিখিনি আছিল সেইখিনিও শেষ কৰি দিলে ক'লে কি নাই ডাইৰেক্ট আমাৰ ৰাজতন্ত্ৰই ডাইৰেক্ট আমাৰ ৰাজৰ শাসনে হ'ব এতিয়া তাৰপিছত এতিয়া 2006ত কি হ'ল এটা প্ৰ ডেমক্ৰেচি মুভমেণ্ট আহিল য'ত আমাৰ ছেভেন পাৰ্টি এলায়েন্স আমাৰ আহিল প্লাছ মাওইষ্ট এণ্ড ছ'চিয়েল এক্টিভ মানে এইটো থ্ৰী টায়াৰ এটা ৱাৰ হ'ল থ্ৰী টায়াৰ ৱাৰ হোৱাৰ পিছত নেপালে তাৰপিছত যিটো কিংটো ফৰ্চিবলি হি চাইন্ড এণ্ড হি ৰিজাইন হি ষ্টেপ ডাউন এণ্ড নেপালত আমাৰ 2008ত আমাৰ ৰিপাব্লিক হ'ল তাৰপিছত 2015ত এটা কনষ্টিটিউচন এডপ্ট কৰিলে একদম সহজ কাহিনী এনেকৈ কৰি মনত ৰাখিলে পৰীক্ষাত আহিলেও লিখিব পৰা যায় এতিয়া আহিল আমাৰ এথনিক কনফ্লিক্ট ইন ডেমক্ৰেচি ইন শ্ৰীলংকা শ্ৰীলংকাৰ কথা এতিয়া শ্ৰীলংকাত কি আৰম্ভ হ'ল শ্ৰীলংকাত আৰম্ভ হ'ল আকৌ এথনিক কনফ্লিক্ট শ্ৰীলংকাৰ কিন্তু কাহিনীটো প্ৰথমৰ পৰা এথনিক কনফ্লিক্টৰ লগত জড়িত যদি মই শ্ৰীলংকাৰ কথাটো কওঁ শ্ৰীলংকাত দুটা আমাৰ জনগোষ্ঠী বাস কৰে এটা হৈছে তামিল আৰু এটা হৈছে সিনহালা য'ত সিনহালা পিপল বিলাক হৈছে আমাৰ মেজৰিটি পিপল দে ফৰ্ম দ্য মেজৰিটি অফ পিপল বাট বিফৰ ইণ্ডিপেণ্ডেন্স তামিল পিপলছ যদি মই কওঁ যিটো শ্ৰীলংকাৰ তামিল পিপলে দে মানে কি কৰিছিল ইম্পৰ্টেণ্ট পজিশ্যন বিলাক তেওঁলোকে দখল কৰিছিল আৰু আমাৰ সিনহালে যিখিনি মেজৰিটি গ্ৰুপ তেওঁলোকে কিন্তু শাসন পোৱা নাছিল এতিয়া তামিল পিপল বিলাকে কিয় তাতে হেৰি কৰিছিল মানে উচ্চপদস্থ স্থানবোৰ পাইছিল কাৰণ তেওঁলোকৰ ইংলিছ লেংগুৱেজটোৰ ওপৰত বেছি ভালকে ইংলিছটো জানিছিল প্লাছ সিহঁতে বুজাবুজিৰ বেছিকৈ বুজা আছিল আৰু ব্ৰিটিছৰ লগত সাল সলনি যিটো কমিউনিকেট কৰাৰ বাবে সুবিধা হৈছিল কিন্তু আমাৰ এই যিটো সিনহালা যেতিয়া ইণ্ডিপেণ্ডেন্স পালে তেতিয়া আমাৰ কি হ'ল এই সিনহালা কমিউনিটিয়ে কিন্তু মেজৰিটি কি কৰিলে এই সিনহালা মেজৰিটি কিন্তু এই তামিল বিলাকৰ পৰা অত্যাচাৰ কৰিলে আৰু যাক দেখি
তামিল বিলাকৰ হকে যুঁজিবলৈ এটা সংগঠন নামি আহিল এই আমাৰ এই আলফাৰ দৰে, যিটো হৈছে এটা হেৰি, মানে ক'ব গ'লে তাতে এটা যিটো এটা উগ্ৰপন্থীৰ সংগঠন বুলিয়ে মই ক'ম, যিটো হৈছে লিবাৰেশ্যন টাইগাৰ্ছ অফ তামিল এলাম। লিবাৰেশ্যন টাইগাৰ্ছ অফ তামিল এলাম। তেওঁলোকে বোলে আমাৰ তামিল সকলৰ হকে যুঁজিব। ছেম একদম। তো তামিল বিলাকৰ হৈ তেওঁলোকে যে তামিল পিপল বিলাক নেগলেক্ট কৰাৰ কাৰণে 1983 মিলিটাৰী অৰ্গেনাইজেশ্যন এটা হ'ল লিবাৰেশ্যন অফ টাইগাৰ, মানে কি লিবাৰেশ্যন, এইটো কিন্তু LTTE ফুল ফৰ্ম আহে, LTTE ফুল ফৰ্ম আহে, লিবাৰেশ্যন টাইগাৰ্ছ অফ তামিল এলাম। ঠিক আছে, ডান। তো তাৰপিছত আছে আৰ্মি ৰুল হৈছে তামিল এলামে, আৰু সি বিচাৰিছে চিপাৰেট, আৰু সেইটোৰ দাবীটো কি, সেই দাবীটো কি, যে এটা ছেপাৰেট কাণ্ট্ৰি বনিব লাগে তামিল বিলাকৰ কাৰণে শ্ৰীলংকা। একদম ছেম আলফাৰ দৰে যদি তুলনা কৰা, আলফাই বিচাৰি পেলাই অসমখনক বোলে এটা দেশ বনাব। নাজানো সিহঁতে কি কৰে বা তেওঁলোকৰ মনোভাৱবোৰ কেনেকুৱা, মইতো তাৰ বিৰোধিতা কৰো, কিন্তু ক'ব গ'লে এই তামিল বস্তুবিলাকৰ এই সেইটোৰে একদম ছেম, যে ক'ব গ'লে যে তামিল বিলাকৰ কাৰণে শ্ৰীলংকাৰ পৰা ভাগ কৰি পেলাই তামিল বিলাকৰ কাৰণে এটা ছেপাৰেট কাণ্ট্ৰি। শ্ৰীলংকাৰ বিলাকে তাৰপিছত কি কৰিলে, ইণ্ডিয়ান অৰিজিন, শ্ৰীলংকাৰ প্ৰব্লেমটো আছিল ইণ্ডিয়ান অৰিজিন, তামিল পিপল বিলাক ইণ্ডিয়াৰ পৰাই থকা। তো আমাৰ ইণ্ডিয়াৰ ইণ্টাৰভেনশ্যন অলপমান বিচাৰিছিল আমাৰ তামিল বিলাকে। তামিল এতিয়া ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কৰিব, ইণ্ডিয়ান গভৰ্ণমেণ্টে তামিল গভৰ্ণমেণ্টকে তেতিয়া কুৱেশ্যন কৰিছিল কিবা এটা তামিল কুৱেশ্যনৰ ওপৰত, যাতে কিবা এটা তেওঁলোকে এটা উপায় যাতে উলিয়াব পাৰে, সেইটোক লৈ আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে হেৰি কৰিছিল। চ' সেইকাৰণে 1987ত কি হৈছিল, এইটো এটা ইম্পৰ্টেণ্ট বস্তু, Government of India first time got directly involved in Sri Lankan Tamil question. India signed an accord with Sri Lanka and stabilized relations with the Sri Lankan government and the Tamils. আৰু যাৰ ফলত তামিলছৰ লগত এটা চাইন কৰাৰ, তেওঁলোকে ট্ৰিটি চাইন কৰাৰ, যাতে তামিল বিলাকৰ ওপৰতো অত্যাচাৰ নহয়, প্লাছ তামিল মানুহবিলাক সুখত থাকে, আৰু তেওঁলোকে কৰা ৰিকুৱেষ্টটো হ'ল, সেইকাৰণে 1989ত IPKF, ইণ্ডিয়ান পিচ কিপিং ফ'ৰ্চ, IPKFৰ ফুল ফৰ্ম আহিব পাৰে ইণ্ডিয়ান পিচ কিপিং ফ'ৰ্চ, তেওঁলোকে শ্ৰীলংকাত কি কৰিলে, এটেইনিং ইজ অবজেক্টিভ, শ্ৰীলংকাৰ যিটো তামিল বিলাকৰ কুৱেশ্যনত তামিল বিলাকৰ সুৰক্ষাক লৈ পেলাই, বা যিখিনি LTTEৰ সমস্যাখিনিক লৈ তেওঁলোকেও যাতে একো নকৰে, সেইটোক লৈ IPKF শ্ৰীলংকাত পঠালে। পঠাই পেলাই শ্ৰীলংকাৰ পিপল বিলাকৰ এতিয়া কি হ'ল, তেওঁলোকে সেইটো বস্তু ভাল পোৱা নাছিল, যে বোলে আমি ইণ্ডিয়ান কোনোবা এজন মানুহ, বোলে ইণ্ডিয়ান মানুহ আহি আছে আমাৰ দেশত, ইণ্ডিয়ান মানুহ আহি গৈ আছে, প্লাছ তেওঁলোকে আমাকে ইয়াতে, এই তেওঁলোকৰ ফ'ৰ্চ এতিয়া আহি কি কৰি আছে। সেইকাৰণে আৰ্ম কনফ্লিক্ট এটা কেতিয়া কি হ'ল, যেতিয়া তাৰ পিছত যেতিয়া স্কেন্ডিনেভিয়ান কাণ্ট্ৰিজ নৰৱে আৰু আইচলেণ্ডে যেতিয়া এই নেগচিয়েশ্যন কৰিলে শ্ৰীলংকাৰ লগত, তেতিয়াহে তাৰমানে অলপমান সমস্যাটো ওলাল। আৰু LTTE যিটো, সেইটো 2009 চনত LTTE ভেংকুইছ হৈ গ'ল, মানে নাথাকিল। এতিয়া কথাটো হ'ল যে শ্ৰীলংকা has, in spite of this conflict, Sri Lanka has registered a considerable economic growth and recorded high levels of human development. And Sri Lanka was one of the first first developing countries to successfully control the rate of growth of population, and the first country in the region to liberalize the economy, and it has the highest per capita gross domestic product. এতিয়া এই LTTE কিন্তু LTTE মানে যিটো আমাৰ সুচাইড বম্বাৰ এজন, LTTEৰ সুচাইড বম্বাৰ এজনে কিন্তু আমাৰ ৰাজীৱ গান্ধী, যিজন আমাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী, তেওঁক হত্যা কৰিছিল। মানে মুঠতে চাউথ ইণ্ডিয়ান পিপল বিলাকে আমাৰ ইণ্ডিয়াৰ প্ৰতি যিটো তিক্ততা বাঢ়ি গৈছিল, কাৰণ তেওঁলোকে মানে সেইটো বিচৰা নাছিল যে আমাৰ ইণ্ডিয়ান পিপল বিলাকে ইয়াতে আহি পেলাই আমাৰ ওপৰত দখল দি আছে, সেইটো শ্ৰীলংকাৰ গভৰ্ণমেণ্টে ভাল পোৱা নাছিল। ক'ব গ'লে মানুহবোৰেও ভাল পোৱা নাছিল। ক'ব গ'লে সেইটোৱে হৈছে তেওঁলোকৰ কাহানীটো এথনিক কনফ্লিক্টৰ লগত জড়িত, প্লাছ তেওঁলোকৰ কেনেকুৱা ডেমক্ৰেচি আহিল সেইটোৰ লগত জড়িত। নেক্সট ইম্পৰ্টেণ্ট পাৰ্ট যিটো আমি চাম, ইণ্ডিয়া পাকিস্তান কনফ্লিক্ট।
কথা প্লাছ অভাৰ একুইজিশ্যন অফ আৰ্মছ চ' সেই দুটা আৰু চিয়াচেন গ্লেচিয়াৰক লৈ আগতে কৈছিলো ৰিভাৰ ফ্ল' কণ্ট্ৰল কৰে সেই ৰিভাৰ ফ্ল'টো তেতিয়া কণ্ট্ৰল কৰিব পাৰিব ইণ্ডিয়াই যিটোক লৈ ইয়াৰ ফলত কি হৈ যায় তেওঁলোকৰ সেইটো দেখা পোৱা যায় চিয়াচেন গ্লেচিয়াৰৰ মাজত কনফ্লিক্ট আছে আৰু আৰ্ম ৰেচটো তুমি দেখাই পাইছা পোখৰাণক আৰ্ম ৰেচ হৈছিল তাৰপিছত 1998ত ইণ্ডিয়াই পোখৰাণত এটা চিনেমাও আছে জন এব্ৰাহিমৰ এইটোৰ ওপৰতে চাগে বেছ কৰে পোখৰাণ এটা চিনেমা আছে 1990 ইণ্ডিয়া কণ্ডাক্টেড নিউক্লিয়াৰ এক্সপ্লোজন এণ্ড পোখৰাণ পাকিস্তান আকৌ এইটো ৰেছপন্ড কৰিলে ক'ত চাংগাই হিলছত তেওঁলোকে ৰেছপন্ড কৰিছে এইটোক লৈ চ' পাকিস্তানৰ এই ষ্ট্ৰং বিল্ড আপ ৰিলেশ্যনটো এতিয়ালৈকে হেৰি হ'ব পৰা নাই প্লাছ কিবা এটা যদি তেওঁলোকৰ কোঅপাৰেশ্যন আৰম্ভ হয় যেনিবা কিবা যুদ্ধ হৈ পেলাই সেই বস্তুটো শেষ হৈ যায় তেওঁলোকৰ মাজত যিটো এই কি বুলি কয় কাৰণ তেওঁলোকৰ এই যিটো তেওঁলোকৰ হেৰি হে যে কিবা এটা আশাৰ বতৰা পায় যে চাগে এইবাৰ কিবা এটা হ'ব সেইটো আনকি নোহোৱা হৈ যায় লগতে আমাৰ যিটো পাকিস্তানৰ যিটো স্পাই এজেঞ্চি যিটো ISI বুলি কয় ইণ্ডিয়ান ইণ্ডিয়ান ইণ্টাৰ চাৰ্ভিচেছ ইণ্টেলিজেন্স এইটো কিছুমানে লিড কৰিছে যে এন্টি ইণ্ডিয়া কেম্পেইন বিলাক ষ্টাৰ্ট কৰিছে নৰ্থ ইষ্টত বাংলাদেশ আৰু নেপালত যে আমি যেনেকা পাকিস্তানক ব্লেম কৰো যে ফৰ দ্য টেৰৰিষ্ট এটেক দে হেভ কণ্ডাক্টেড ইন ইণ্ডিয়া that we have many instances such as the 2001 Indian Parliament attack, again 2008 Indian Mumbai attacks. So in such incidents, Pakistan is found to be responsible. So Amar India কি pay করে? They have alleged that the Pakistan government is not doing any good in India. So and again Pakistan government in turn blames কি করে India. They again in turn blames Indian government and the security agencies in Balochistan. মানে same thing. মানে এটা এজনক কয় এজনে এজনক কয় মুঠতে এটা যিটো তেওঁলোকৰ মাজত যিটো সম্বন্ধটো ৰিলেশ্যনটো এতিয়ালৈকেও ভাল হ'ব পাৰা নাই তাৰপিছত ইণ্ডিয়া পাকিস্তানে কোঅপাৰেট কৰাৰ চেষ্টা কৰিছিল সেই ইণ্ডাছ ৱাটাৰ ট্ৰিটিটো কিন্তু এতিয়াও বৰ্তমানলৈকে ইণ্ডাছ ৱাটাৰ ট্ৰিটি যদি কওঁ ইণ্ডাছ ৱাটাৰ ট্ৰিটিটো বৰ্তমান কিন্তু কাম কৰি আছে এইটোৱে যি একমাত্ৰ প্লাছ ছেকেণ্ড কথাটো হ'ল ইণ্ডিয়া দিল্লী লাহোৰ যিটো বাছ চাৰ্ভিচ সেইটো দিও কিন্তু আমাৰ অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই যিটো আমাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিল সেইজনেও কিন্তু হেৰি আমাৰ ইণ্ডাছ ৱাটাৰ ট্ৰিটিটো যিটো আমাৰ বাছ চাৰ্ভিচৰ জৰিয়তে বাছ চাৰ্ভিচটোৰ জৰিয়তে চেষ্টা কৰিছিল কিন্তু তাৰ পিছতে আমি কাৰ্গিল যুদ্ধ দেখা পাওঁ মুঠতে এইটোৱে তেওঁলোকৰ ভাগ্যটো তেওঁলোকৰ এনেকৈ নিৰ্ধাৰণ হৈ আছে পাকিস্তানৰ লগত এতিয়া নেক্সট টপিকটো আহিল আমাৰ ইণ্ডিয়া এণ্ড ইটছ নেইবাৰ্ছ আদাৰ আমি পাকিস্তানৰ লগত গম পালো কি হ'ল কি নহল কিন্তু বাকী দেশৰ লগত ইণ্ডিয়াৰ ৰিলেশ্যনটো কেনেকুৱা সেইখিনি একবাৰ চাওঁ বাংলাদেশ আৰু ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত এনেকুৱা এটা প্ৰশ্ন আহে যে তেওঁলোকৰ মাজত হোৱা বিভেদবোৰ লিখা বিভেদবোৰৰ প্ৰথম কাৰণবোৰ হৈছে যিটো বাংলাদেশৰ ইলিগেল ইনফিল্ট্ৰেশ্যন সেইটোৰ কাৰণে ইণ্ডিয়াই বাংলাদেশক মানে কেতিয়াবা ৰিলেশ্যনটো ইম্প্ৰুভ পটককে নহয় প্লাছ যদি ক'ব গ'লে ইছলামিক ফাণ্ডামেণ্টেলিষ্ট গ্ৰুপ যিবিলাক আমাৰ বাংলাদেশত আছে আমাৰ তাৰপিছত ক'ব গ'লে Bangladesh refusal to allow Indian troops to move through northeastern India and its decision not to export natural gas to India and allow Myanmar to do so. So during the Bangladeshi territory, so এইটোৰ কাৰণে বাংলাদেশৰ গভৰ্ণমেণ্টৰ লগত অলপ হেৰিটো আছে তেওঁলোকৰ ডিষ্টৰ্টিং ৰিলেশ্যনটো আমি দেখিবলৈ পোৱা যাওঁ কিন্তু ডিফাৰেন্স হোৱাৰ পিছতো কি হ'ল বাংলাদেশে কোঅপাৰেট কৰিছে মেনি ইছ্যুজ কেনেকা যদি কওঁ বাংলাদেশ হৈছে ইণ্ডিয়াৰ লুক ইষ্ট পলিচিৰ এটা অন্তৰ্গত য'ত তাৰমানে কি কৰে যিটো লিংক কৰিব যে চাউথ ইষ্ট এছিয়াৰ সৈতে ভিয়া ম্যানমাৰৰ সৈতে হেৰি কৰিব ডিজাষ্টাৰ মেনেজমেণ্ট আৰু এনভাইৰনমেণ্টেল ইছ্যুছত এই দুখন দেশে কোঅপাৰেট কৰিছে ৰেগুলাৰলি কোঅপাৰেট কিন্তু কৰি আহিছে 2015 দে হেভ এক্সচেঞ্জ
The enclaves of efforts are on to broaden the areas of cooperation further by identifying common threats and being more sensitive to each other needs. ইণ্ডিয়া আৰু নেপালৰ মাজত যদি ৰিলেশ্যনটো যদি চোৱা তেওঁলোকেও বহুত ফ্ৰুটফুল এটা ৰিলেশ্যন বুলি মই ক'ব লাগিব ফ্ৰুট ৰিলেশ্যন কেনেকুৱা কাৰণ যেতিয়া আমি ইণ্ডিয়াৰ পৰা নেপালত যাওঁ আমাক ভিজা নালাগে ভিজা পলিচিটো এই দুটা দেশে ৰখা নাই আমাৰ দুখন দেশেই ৰখা নাই টু কাণ্ট্ৰিজ ট্ৰেভেল এণ্ড টু ৱৰ্ক ইন আদাৰ উইদাউট ভিজাছ আৰু পাছপৰ্টো নালাগে চোৱা ধুনীয়া দেখোন তাৰপিছত যদি মই কওঁ Despite the special relationship, the government of the two countries have had trade related কিছুমান dispute যেনেকে দেখা পোৱা যাওঁ trade related dispute দেখা পোৱা যাওঁ আমাৰ আকৌ নেপাল আৰু চাইনাৰ মাজত যিটো তেওঁলোকৰ ৱাৰ্ম ৰিলেশ্যনশ্বিপ সেইটো কিন্তু আকৌ ইণ্ডিয়া অলপ বেয়া পায় কাৰণ চোৱা ইণ্ডিয়াৰ লগত ৰিলেশ্যনটো চাইনাৰ ইমানো যেনেকুৱা ভাল নাছিল যেনেকুৱা চাইনাৰ লগত যুদ্ধ হৈছিল ঠিক তেনেকুৱাই তাৰপিছত ক'ব গ'লে ইণ্ডিয়ান চিকিউৰিটি এজেঞ্চিজ আৰ মাওইষ্ট মুভমেণ্ট যেতিয়া আমি দেখা পাই যিটো আছে ইণ্ডিয়ান চিকিউৰিটি এজেঞ্চিজ see the Maoist movement in Nepal is a growing threat, security threat. Maoist movement to নেপালৰ যিটো আমি এই আলোচনা কৰিছো ন মাওবাদীৰ সমস্যাটো নেপালৰ যিটো মাওবাদীৰ যিটো মুভমেণ্ট বা তেওঁলোকৰ যিটো আন্দোলন সেইটো ইণ্ডিয়াৰ বাবে অলপমান চিকিউৰিটি থ্ৰেট হিচাপে দেখা দিয়ে কিয় কাৰণে দেখা দিয়ে কাৰণ অন্ধ্ৰপ্ৰদেশ বিহাৰ এইবোৰ যিবিলাক ষ্টেটত যিবিলাক গ্ৰয়িং নেক্সেলাইটছ মুভমেণ্ট যিবিলাক আছে নক্সালবাদ যিটো গ্ৰুপ আমাৰ যিটো গ্ৰ' কৰি আছে সেইটোক নেপালক এক ধৰণৰ এক থ্ৰেট হিচাপে দেখে তথাপিও ইণ্ডো নেপাল ৰিলেশ্যন মোৰ লেছ যদি ক'ব যাওঁ ষ্টেবল আৰু পিচফুল হয় and despite the differences they can hold these issues together so সেইখিনি হ'ল এতিয়া আহে ইণ্ডিয়া আৰু শ্ৰীলংকা ইণ্ডিয়া শ্ৰীলংকাৰ ৰিলেশ্যনটো ক'ব গ'লে সিমান বেয়া ৰিলেশ্যন নহয় কিন্তু ইণ্ডিয়াৰ ৰিলেশ্যনটো জৰা বেয়া হৈছিল কাৰণ LTT ছুচাইড বম্বাৰে যিহেতু তেওঁলোকক এটেক কৰি দিলে and again military intervention 1987 Indian government now prefers a disengagement a vis-a-vis policy ইণ্ডিয়া শ্ৰীলংকা ইণ্ডিয়া চাইন আকৌ এটা যদি কোঅপাৰেশ্যনৰ যদি হেৰিটো যদি কওঁ ইণ্ডিয়া কি কৰিছিল আমাৰ ফ্ৰী ট্ৰেড চাইন কৰিছিল শ্ৰীলংকাৰ লগত আৰু ৰিলেশ্যনটো যাতে ষ্ট্ৰেংথেন কৰিব অৰ্থাৎ ৰিলেশ্যনটো শক্তিশালী কৰিব চেষ্টা কৰিছিল পষ্ট চুনামি ৰিকনষ্ট্ৰাকশ্যন যেতিয়া শ্ৰীলংকাত যেতিয়া চুনামি আহে তেতিয়াও কিন্তু ইণ্ডিয়া হেল্প কৰিছে আৰু প্লাছ ৰিচেণ্টলি যদি ক'ব যাওঁ যেতিয়া শ্ৰীলংকাত যেতিয়া সেই মানি ক্ৰাইচিছ যেতিয়া হ'ল ইকনমিক ক্ৰাইচিছ তেতিয়া হ'ল ইণ্ডিয়াও কিন্তু তাক মানি দি হেল্প কৰিছে কিন্তু সেইটো কাৰণে ৰিলেশ্যনটো ভাল বুলিয়ে ক'ব লাগিব চ' হিষ্ট্ৰীত যেতিয়া যিটো ৰিলেশ্যন বেয়া থাকে সেইটো যে ৰিলেশ্যন আজিলৈকে যে বেয়া হ'ব পলিটিক্সত সেইটো কেতিয়াও নহয় প্লাছ বিশেষকৈ ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এটা দিনত সকলো মুহূৰ্ত বদলি যাব পাৰে কাৰণ যদি কোৱা এটা নিৰ্বাচন বা এটা মানে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ বস্তুটোৱে এইটো ইণ্টাৰেষ্টিং বস্তু কিন্তু বুজিবলৈ ভাল তাৰপিছত এতিয়া নেক্সট আহিল আমাৰ কাৰ লগত ৰিলেশ্যনটো আহিল ভূটান ভূটানে এতিয়া কি কৰিলে চোৱা ভূটানৰ লগত যদি কওঁ ইণ্ডিয়া এনজয়ছ এ ভেৰি স্পেচিয়েল ৰিলেশ্যনশ্বিপ ভূটান আজিলৈকে কিন্তু ভূটানৰ লগত কিন্তু ৰিলেশ্যনটো ভাল যদি দেখিছা ইণ্ডিয়াৰ যিকোনো মুহূৰ্তত যদি ক'ব যাওঁ ভূটানৰ ৰিচেণ্টলি যেতিয়া মনমোহন আমাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং ডাঙৰীয়াৰ যেতিয়া দেৱাৱসান হ'ল তেতিয়াও কিন্তু ভূটানৰ যিজন ৰজা জিগমে খেচৰ নামগিয়েল ৱাংচুক তেওঁ আহিলে ইণ্ডিয়াত তেওঁৰ প্ৰতি সন্মান ৰাখিলে তেওঁৰ যিটো শ্ৰাদ্ধৰ সময়তো তেওঁ আহিছিল যে সেইটোৰ সমানে ক'ব গ'লে ইণ্ডিয়া আৰু ভূটান ৰিলেশ্যনটো কিন্তু ভালেই more or less they are very much good the efforts has been made by the Bhutanese monarch to weed out guerrillas and militants from the northeastern India ভূটানৰ মানুহবোৰে ভূটানৰ যিজন গভৰ্ণমেণ্ট আছে ভূটানৰ গভৰ্ণমেণ্টে কিন্তু যিটো ভূটানৰ মনাৰ্ক আছে তেওঁলোকে যিবিলাক গুৱাৰিলা আছে মাওবাদী সেই নক্সালবাদী সেই মানুহবোৰক কিন্তু নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়াৰ পৰা গুচাবৰ কাৰণে খেদাবৰ কাৰণে চেষ্টা কৰিছিল আৰু যিটো ইণ্ডিয়াই বহুত ভাল পাইছে আৰু ইণ্ডিয়াও ইনভলভ আছে হাইড্ৰজেন প্ৰজেক্ট আছে যিটো ভূটানৰ হাইড্ৰজেন যিটো প্ৰজেক্ট আছে ভূটানৰ সেইটোক লৈ তেওঁলোকে বহুত বেছি উৎসাহী তাৰপিছত আকৌ নেপালৰ হিমালয়ান কিংডমছ বিগেষ্ট চ'ৰ্চ অফ ডেভেলপমেণ্ট এইড হয় সেইখিনি আৰু ক'ব গ'লে ইণ্ডিয়া ভূটানৰ লগত সেনেকুৱা তিক্ততা ৰিলেশ্যন বৰ্তমান আমাৰ ইণ্ডিয়াই দেখা পোৱা নাই মালদ্বীপছৰ লগত যদি কওঁ ৰিচেণ্টলি অলপ বেয়া হৈছিল কিন্তু ৰিচেণ্টলি আকৌ ভালো হ'ল আকৌ ক'ব গ'লে যেতিয়া আহিল আকৌ মোদীৰ যেতিয়া আমাৰ শপত গ্ৰহণ কৰিছিল নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেতিয়া কিন্তু মালদ্বীপৰ যিটো ৰাষ্ট্ৰপতি তেওঁ কিন্তু আহিল তাতে কিন্তু বেয়া হোৱা নাই তো ইয়াতে যেতিয়া নেপাল আৰু কিছু ৱাৰ কৰিডিয়েল আছিল 1988 নৱেম্বৰ 9 when the Tamil
mercenaries are from Sri Lanka attack Maldives, the Indian Air Force and Navy reacted real quickly to the matter. যেতিয়া এই শ্ৰীলংকা যেতিয়া তামিলছ বিলাকে যেতিয়া এটাক কৰিছিল যেতিয়া তেতিয়া কিন্তু ইণ্ডিয়ান নেভি আৰু এয়াৰ ফৰ্চে কিন্তু আহি পেলাই মালদ্বীপছত কিন্তু ৰক্ষা কৰিছিল। চ' মৰলেছ ক'ব গ'লে ইণ্ডিয়াৰ ৰিলেশ্যনটো আমাৰ বাকী কাণ্ট্ৰি বিলাকৰ লগত এনেকুৱাই। এতিয়া আমি আহিছো এটা ইম্পৰ্টেণ্ট টপিক পিচ আৰু কোঅপাৰেশ্যন য'ত থাকিব চাৰ্ক আৰু চাফা। ক'ব গ'লে তাৰপিছত লেচন আমাৰ শেষ। ধুনীয়া, বহুত ধুনীয়া। চ' পিচ আৰু কোঅপাৰেশ্যন চোৱা, সকলো দেশে কোনো দেশে নিবিচাৰে যে আমাৰ ৰিলেশ্যনটো বেলেগ এটা দেশৰ লগত বেয়া হওক। আৰু বেয়া নহ'ব কাৰণে আমাৰ সব দেশে চেষ্টা কৰে। বিশ্বৰ there are many the countries that we have in the world, and India is also very keen to maintain good relations in every country. India also keen to improve their relations with Pakistan itself, but you know the Pakistan issue, why they are so arrogant, I don't know actually. But যদি মই ক'ব যাওঁ ইণ্ডিয়াৰ ৰিলেশ্যন যদি বাকী কাণ্ট্ৰি বিলাকৰ লগত চোৱা সিমানো বেয়া নহয়, একেবাৰে যে একদমেই বেয়া, একদমেই। পাকিস্তান ইজ দ্য অনলি কাণ্ট্ৰি that we are facing a trouble in maintaining such relationships. কাৰণ এই দুটাই যি কাণ্ট্ৰি, যি দুটা কাণ্ট্ৰিয়ে আজি মানে ভালকে আজি এমাৰ্জ হ'ব পৰা নাই, যাতে এটা বন্ধুত্বৰ ফিলিংটো আহিব পৰা নাই, আৰু যাৰ বাবে এইটো ইণ্ডিয়া আৰু পাকিস্তানৰ এই ডিষ্টৰ্টিং ৰিলেশ্যনটোৰে এটা বহুত ইম্পৰ্টেণ্ট এছপেক্ট কৰে আমাৰ এই চাৰ্কত। এই চাৰ্ক কি বৰ্তমান আমাৰ যেনেকৈ সাউথ এছিয়ান কাণ্ট্ৰি যিবিলাকৰ আমাৰ যদি কওঁ ইষ্ট সাউথ এছিয়ান এছিয়া বিলাকৰ কাৰণে ASEAN আছে, ইউৰোপিয়ান কাণ্ট্ৰি বিলাকৰ কাৰণে EU আছে, বাকী এনে গোটেই বিশ্বৰ কাৰণে ৰাষ্ট্ৰসংঘ আছে। ঠিক তেনেকৈ ক'ব গ'লে আমাৰ সাউথ এছিয়ানৰ কাৰণেও তেওঁলোকে ভাবিলে যে আমি কোঅপাৰেশ্যন আৰু ফ্ৰেণ্ডলি ৰিলেশ্যনশ্বিপ গঢ়ি তুলিবৰ কাৰণে আমি এটা আমাৰ মাজতো এটা খোলা দৰকাৰ, কি কি অৰ্গেনাইজেশ্যন এটা গঠন কৰা দৰকাৰ। সেইটোৰ নাম হৈছিল, এনেকুৱা এটা অৰ্গেনাইজেশ্যন হৈছে সাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজনেল কোঅপাৰেশ্যন। চ' দিছ কাইণ্ড অফ measures are taken, but this SARC and মানে SARC ইয়াৰ মেইন লক্ষ্যটো কি, SARCৰ মেইন লক্ষ্য হৈছে সাউথ এছিয়ান কাণ্ট্ৰি যিবিলাক আছে তেওঁলোকৰ মাজত যাতে ভাল ৰিলেশ্যনছটো যাতে ইম্প্ৰুভ হয়। কিন্তু এই সাউথ এছিয়ান এছ'চিয়েশ্যন অফ ৰিজনেল কোঅপাৰেশ্যন এই যিটো এইটো কিন্তু বৰ্তমান ইমান ছাকচেছ কৰিব পৰা নাই। তুমি সোধা কিয়, কাৰণটো যদি সোধা কিয় কৰিব পৰা নাই, উত্তৰটো এনেকুৱা আহিব যে চাৰ্কে সাউথ এছিয়ান কাণ্ট্ৰি বিলাক কোনবিলাক, ইণ্ডিয়া, পাকিস্তান, বাংলাদেশ, ভূটান, নেপাল, মালদ্বীপ, শ্ৰীলংকা, এইবিলাক হৈছে আমাৰ সাউথ এছিয়ান হেৰি কাণ্ট্ৰি। সাউথ এছিয়ান কাণ্ট্ৰিৰ যদি এই কেইখন কাণ্ট্ৰিৰ ভিতৰত ধৰা ইণ্ডিয়া আৰু পাকিস্তান এই দুটা কাণ্ট্ৰিয়ে সবচে বেছি ডাঙৰ প্লাছ ইম্পৰ্টেণ্ট। If the two major countries of South Asia, that is India and Pakistan, are not in a very good relation, how can institutions like SARC can improve and materialize in a full way? তোমাৰ প্ৰশ্নটো সেইটো আহিব, যি দুটা কাণ্ট্ৰি, যি দুটা ডাঙৰ আৰু ইম্পৰ্টেণ্ট কাণ্ট্ৰি, যিটো সবচে ডাঙৰো হয় প্লাছ ইম্পৰ্টেণ্টটো হয় জিঅ' পলিটিক্সত, সেই দুটা কাণ্ট্ৰিয়ে যদি আজি গুড ৰিলেশ্যনছত নাই, কেনেকৈ বাৰু এই চাৰ্ক সফল হ'ব পাৰিব? চাফটা এটা গঢ়াৰ হেৰি হৈছিল সাউথ এছিয়ান ফ্ৰী ট্ৰেড এৰিয়া, মানে মেম্বাৰ কাউন্ট্ৰিজ বিলাকৰ মাজত যাতে এটা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এটা হয়, ট্যাৰিফ ফ্ৰী এটা ফ্ৰী ট্ৰেড জোন। চ' আমাৰ ইয়াৰে কিছুমান এটা ফেক্টছ কিছুমান আছে যিটো তোমালোকে মনত ৰাখিব লাগিব। এগ্ৰিমেণ্টটো কেতিয়া চাইন কৰা হৈছিল, চাফটাৰ এগ্ৰিমেণ্ট চাইন কৰা হৈছিল 2004 আৰু কেম ইনটু এফেক্ট কেতিয়া আহিছিল 1 জানুৱাৰী 2006। চাফটা কিহৰ ওপৰত এইমছ কৰে, এইমছ এট লৱাৰিং দ্য ট্যাৰিফ ট্ৰেড ট্যাৰিফ, but some of our neighbors fear that SAFTA is a way for India to invade the market. এইটো কিছুমানে কি কৰে, ইণ্ডিয়াটো যিহেতু বহুত ডাঙৰ আৰু প্লাছ বহুত ৰিচোৰ্চফুল কাণ্ট্ৰি, ইহঁতে ভাবে যে আমাৰ ইণ্ডিয়াই কি কৰিব পাৰে, চবতে এক্সপৰ্ট কৰি কৰি নিজেহে ধন ঘটিব, আমি সিহঁতে চাগে একো কিনিবই নোৱাৰিব, সেনেকুৱা এটা ফিয়াৰ আমি দেখা পোৱা যায় বা বাকী যিবিলাক সৰু সৰু কাণ্ট্ৰি বিলাক আছে। So, although India and Pakistan relationship to be very story of endemic conflict violence, there have been series of efforts. So, এইখিনি কথা মই কৈছোৱে যেনেকা তেওঁলোকৰ series of improvement বহুত হৈছিল, Siachen glacier conflict টো তেওঁলোকৰ solve কৰিবৰ কাৰণে, Indus water treaty still they are working, plus solve কৰিব সবেই বিচাৰে, কিন্তু কিছুমান জিদ্দি ভাৱটো যদি both country যদি এই জেদ ভাৱটো যদি এৰি দিয়ে, স্পেচিয়েলি পাকিস্তান, কাৰণ পাকিস্তানৰ লগত ৰিলেশ্যন ইম্প্ৰুভ কৰিবৰ কাৰণে আমি বিচাৰিছো, কিন্তু পাকিস্তানে এনেকুৱা এটা দেশ হৈ গৈছে যিটো দেখে হয়তো এই ৰিলেশ্যন কৰিবই বিচাৰে। কাৰণ যদি মই কওঁ
আহ ৰাজীৱ গান্ধীৰ মানে যিটো আমাৰ অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াও সেইটো পদক্ষেপ লৈছিল পাকিস্তানৰ লগত যদি ভাল ৰিলেশ্যন আমাৰ কিমান আৰু যুদ্ধ কৰি থাকিম কিমান আৰু দুনিয়াখনত যুদ্ধ কৰি থাকিম কিবাটোতো কৰিব লাগিব আৰু পাকিস্তান দুটা মেইন কাণ্ট্ৰি এই দুটা কাণ্ট্ৰি ভাল নাথাকাৰ বাবে আজি চাৰ্কৰ দৰে যিটো এই চাৰ্কটো চাগে তোমালোকে ভালকে নুশুনাই নিউজে চিউজে হয়তো তোমালোকে ইউৰোপিয়ান ইউনিয়ন শুনিছা UN শুনিছা চাৰ্কটো চাগে তোমালোকে শুনাই নাই কিয় শুনা নাই এইটোৰ কাৰণে শুনা নাই কাৰণ সিমান মেটেৰিয়েলাইজ নহয় সিমান So, এইখিনি আছিল ক'ব গ'লে the reason exists in a vacuum and it is influenced by the powers event no matter how much they are try to insulate itself from the noise. চাইনা আৰু ইউনাইটেড ষ্টেটছ চাউথ এছিয়ান পলিটিক্সত এটা কিন্তু বহুত হেৰি কৰে চিনো ইণ্ডিয়ান ৰিলেশ্যনছ যেনেকা ইম্প্ৰুভ 10 বছৰত আমাৰ ইম্প্ৰুভ হোৱা দেখা যায় কিন্তু যিটো চাইনাৰ ষ্ট্ৰেটেজিক পাকিস্তানৰ লগত যিটো ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ যিটো সেইটো কিন্তু এটা মষ্ট ইৰিটেট ইণ্ডিয়া কিন্তু এইটো ভাল নাপায় আৰু পাকিস্তানে কি বিচাৰে সেই POK এৰিয়া মই সেইদিনাখনৰ হেৰিটোত কৈছিলো ইকনমিক কৰিডৰ এটা কৰিব বিচাৰে যাতে তেওঁলোকৰ মাজত ট্ৰেডটো সুবিধা হয় সেইকাৰণে POKৰ লগত পাকিস্তানে বহুত বেছি লাগি থাকে আৰু আমেৰিকাৰ যদি ইনভলভমেণ্ট চাউথ এছিয়ান আমেৰিকাটো জানাই তুমি আমেৰিকাটো চব ফালৰ পৰাই মানে লাগি থাকে এতিয়া আমেৰিকাৰো কথা ক'ব গ'লে আমেৰিকাই চব ধৰণৰ পলিটিক্স হওক সেইকাৰণে চুপাৰ পাৱাৰ আমেৰিকাত তাৰমানে ইমানে পাৱাৰ আছে চব ধৰণৰ হেৰিতে লাগি ফুৰিয়ে ফুৰে কোনে কি কথা পাতি আছে কোনে কি কৰা নাই আমেৰিকাই চব ফালে খবৰ লৈয়ে থাকে সেইবোৰ ক'ব গ'লে তথাপিও আমাৰ চোৱা মোটামুটি ভাৱে মই এগৰাকী নাগৰিক হিচাপে কৈছো ভাৰতৰ নাগৰিক হিচাপে কম আৰু এইষাৰ কথা মই ক'ব লাগিব যে যিমান হলেও মই ভাৰতৰ ভাল হোৱাটো বিচাৰো ভাৰতৰ লগত যিমান ৰিলেশ্যন আছে পাকিস্তানৰ লগতো মই ভাল হোৱাটো বিচাৰো both the countries should sit together to discuss their extensive issues চোৱা মই এইটো কম চবৰ লগত ভাল হওক যিখিনি বেয়া আছে সেইখিনিও আঁতৰক ইণ্ডিয়াৰ লগত ৰিলেশ্যন ভাল হওক ইণ্ডিয়াই আৰু গ্ৰ' কৰক ইণ্ডিয়া এক্সপৰ্ট পলিচি ওলাওক ট্ৰেড ডিল কৰক যি কৰক মুঠতে ভাল হওক আৰু মোটামুটি যদি মোক সোধা চেপ্টাৰটো ইয়াতে শেষ হৈছে সোধা এই চেপ্টাৰটোত কি বুজাইছে বুলি এইটোৱে ক'ব লাগিব চাউথ এছিয়ান কাণ্ট্ৰি যিটো কাণ্ট্ৰিয়ে আমাৰ মাজত এটা ইম্পৰ্টেণ্ট ৰোল হেৰি কৰি আছে চাউথ এছিয়ান চাউথ এছিয়া এইটো এটা ইম্পৰ্টেণ্ট আমাৰ বিশ্বৰ ক্ষেত্ৰত এটা ইম্পৰ্টেণ্ট ভূমিকা পালন কৰিব পিছলৈকেও কিন্তু চাউথ এছিয়া এটা এমাৰ্জ হ'ব আৰু চাউথ এছিয়াত চাইনাও আছে চাইনা আমেৰিকা এইবিলাকৰো ইনফ্লুৱেঞ্চ আমি দেখিবলৈ পোৱা যাওঁ প্লাছ আমি দেখিলো যে কেনেকৈ দেশবিলাক ডেমক্ৰেচিৰ প্ৰতি মানুহৰ প্ৰতি ক্ৰেজ বা যিটো তেওঁলোকৰ উৎসুকতা ডেমক্ৰেচিৰ প্ৰতি আছে বা উৎসাহ আমি দেখিবলৈ পোৱা যাওঁ ডেমক্ৰেচি দেখি পেলাই ভাল লাগে ডেমক্ৰেচি মানুহেও এডপ্ট কৰিবলৈ লৈছে ইণ্ডিয়া ডেমক্ৰেচি আমাৰ মই চেলিউট দিব বিচাৰো সেইসকল আমাৰ মহান মনীষীসকলক যিসকলে আমাৰ যে সংবিধানখন বনাইছে কাৰণ যে সংবিধানখন বনাইছে কাৰণে আজি স্বাধীনতাৰ পৰা ইমান বছৰৰ পিছত 75 76 77 78 ইমান বছৰ পিছতো আজি আমি সংবিধানখন জীয়াই আছে সংবিধানখনক আজি আমাৰ ভাৰতৰ জনসাধাৰণৰ সংবিধানৰ প্ৰতি থ্ৰেট আহিছিল কিন্তু আমিও থ্ৰেটটোকো শেষ কৰিলো মুঠতে ক'ব গ'লে ডেমক্ৰেচি আমাৰ ইণ্ডিয়াত ষ্টিল ইজ ছেফ ডেমক্ৰেচিৰ কোনো এফেক্ট হোৱা নাই বৰ্তমান ক'ব নাযাওঁ বৰ্তমান মই এইটো ক'ব নাযাওঁ ডেমক্ৰেচিৰ অৱস্থা কেনেকুৱা কিন্তু মোৰ আনলেছ আমি এনেকুৱা কৰি আৰ্মি ৰুল আমি দেখাৰ আমি সৌভাগ্যৱান যে আমি আৰ্মি ৰুল পাকিস্তানৰ বা বাংলাদেশৰ দৰে দেখা নাই বা কোনো এনেকুৱা মাওবাদী বা নক্সালবাদীৰ সিমান এফেক্ট আমি দেখা নাই চ' এয়ে আছিল আজিৰ ক্লাছটো আজিৰ ভিডিঅ'টো এইখিনিয়ে চামেৰি ভিডিঅ' বাকীখিনি মই এইটো জাষ্ট চামেৰি ভিডিঅ' বাকীখিনি ফেক্টছখিনি গোটেইখিনিতো পঢ়িব লাগিব টাইম লাইনখিনি পঢ়িবা বাকী আছিল সেইখিনিয়ে ত' মই বিদায় লৈছো আজি ইয়াৰ পৰা আকৌ আহিম নতুন এটা ভিডিঅ' লৈ ইয়াৰ নেক্সট চেপ্টাৰটো যিটো UN-ৰ ওপৰত যিটো চেপ্টাৰ ইম্পৰ্টেণ্ট চেপ্টাৰ বহুত বেছি ইম্পৰ্টেণ্ট চেপ্টাৰ আকৌ লগ পাম ধন্যবাদ সকলোকে এই প্ৰেচিয়াছ সময়খিনি কটোৱাৰ বাবে চ' বহুত বহুত ধন্যবাদ আকৌ লগ পাম থেংক ইউ